এদিন মাতিব লাগিব আপোনাক, মানে বহুত কথা থাকে আপোনাৰ লগত কথা পাতিবলৈ। ইয়া মই বহুত কথা কওঁ নেকি? Sound recording. I don't know. 5, 4, 3, 2, 1. We are back. Namaskar. Hakoluke sahon jonai su. Apnalokor show. Oh, Jantrik. Modern dwara mun hoite ase. Voices. The voice. Doctor. Bhunno prasad. Yes. Itimodhye apnalok. You guys are very smart. Apnalokke sale sale. Saploke sage salei. Tolot. Thumbnailot. Amar aji special guest kun. She's really cute. Bahut duniya. Oh my god. An actor by excellence who needs no introduction. Amar hokolore bahut moromor team moromor Cherry Fawahid. Welcome to Fazan Trick. Hey, thank you for inviting me. Prathamonte I should say mo khodai bhabi asilu je studio hon iman duniya. You know, jitia ojantrik sound first because mu khub ichha interiors korar eta mur khub ichha je dhuniya ghor dhuniya studio. So when I see the entire atmosphere pratham hetu bhal lage, and secondly moi recently jitu heri salu Dipen Borua teketor logot khub morom laga interview tu. So and both of you are very cheerful aro iman negativity iman hotahar majot when I see two people trying to pep up everyone. Yes. That's lovely. Thank you. Last but not the least, mug duniya boli koa karne. Thank you. Hosake duniya laise ho. Kobo ki lage? Eto apuni eku korbo lage. You just have to go to the comments. You'll get to know. Mur ma mu khabo ni dia. She's saying that you have put on so much of weight. Iman hokot hoisa. Kyu laise ma? Hokot hoar karne. Oh, kyu laise? Omo eto khoha pohun sa. Hokot hoar karne dekhi. He agree korise. No. Iwan nai hua. Okko no. তাকেতো আৰু সবেই ৰৈ আছে চাগে ন বিকজ আৰু আপোনাক ক'ব ফাৰ্ষ্টতে মানে কি হৈ আছিলে situations to kana ami continue korbo parna chilo iman bad situation ta face holi ase eta ko poison notun ke kiba notun strain loise which is 10,000 times deadlier than the delta version jito ami eta face korise tat ke beshi deadlier perut paise indian nai poito eta na na roibo ki foreigner bostu na ahi ase hum kabhi foreign nahi gaye ase ghumne ke liye jitna foreign ka maal hamare paas aa gaya bhai aisa thoi na hota hai de সো গতিকে একো নাই প্লিজ আৰু বহুত কিছুমান যে তেতিয়া সাতটা ষ্টেটত চৰি সাতখন ডিষ্ট্ৰিক্টত যে লকডাউন দিছে বহুত কথা শুনিবলৈ পাইছোঁ অফ আজি অলপ কিছুমান কথা শ্বেয়াৰ কৰোঁ কিমান সঁচা কিমান মিছা মই নাজানো কিন্তু যিমানটো শুনিছোঁ জেনুইন চ'ৰ্চৰ পৰা শুনিছোঁ মাস্ক নিপিন্ধে মানুহে আই নো বাপৰে মাস্ক নিপিন্ধে আৰু সাপ্তাহিক বজাৰটো বন্ধ হয় কিন্তু আপুনি উপায়ো নাই কারণ সবরে জীবিকার কথা লাগে কিন্তু না কিন্তু সাধারণ মাস্ক পিন্ধিব পারি আর বিকজ আমি তো এটা দুখন দুখন মাস্ক পিন্ধু নয় জানো আর এটা আমি একটা ডিস্টেন্স মেইনটেইন করি ডিস্টেন্স মেইনটেইন ইনফ্যাক্ট আপনা কো আহি সরকে প্রথম যেটা তে আহি পাইছে আমি সরকে প্রথম আমার ভ্যাকসিনেশন সার্টিফিকেট কিখন দেখাইছে উই আর ভ্যাকসিনেটেড এট লিস্ট ইয়েস আর গুটে স্যানিটাইজ করা হয় আমার ইয়েস আর মই লগত হাতত স্যানিটাইজার এটা আনু ইয়া এটা ইয়া ইটস লাইক দিস আর মই জটে যাও সকলোকে মানে মারি দিও So we are all sanitized. আৰু নহয় কথা হ'ল যে সাধাৰণ বস্তু এটা বিচাৰিছে ন আমি যদি সকলোৱে ফৰ ইনষ্টেঞ্চ মই ধৰি লৈছোঁ যে চিটুৱেশ্যন খুব বেয়া আৰু আমি জানো যে চ'ৰ্চটো কিহৰ পৰা হয় চ' আমি যদি মাস্কখন একদম ইয়াৰ পৰা ইয়ালৈকে পিন্ধি থাকোঁ কি লোকচান হয় বাৰু আমিতো ক'তো পইচা খৰচ নহয় আমাৰ এই মাস্কখন পিন্ধি থাকিলে ৰাদাৰ আমাক বচায় মানে দুই টাইপৰ মানুহ থাকে মেবি এটা টাইপ থাকে যোনে মাস্কখন তলত পিন্ধে নাকৰ মা তেওঁ কয় যে মই কাকো নিদিওঁ কিন্তু মই লওঁ মোক দিয়া সকলোৱে মোক ক'ভিড দিয়া চ' তেওঁ একদম নাকটো উলিয়াই থৈ গোটেইখন তেওঁ লৈ ফুৰে আৰু এটা আছে একদম থুতুৰিত পিন্ধে যে মই লওঁ যেনেকৈ মই দিম তেনেকৈ মই ধাৰ নেৰাখোঁ চ' ৱাই মই মানে আমনি পাই গৈছোঁ যে আৰু মানুহবোৰে চুৱে যেনেকৈ মাস্কখন মানে দিগদাৰ লাগি যায় এটা সময়ৰ পিছত মানে আমি মাস্কখন চোৱাৰ আগত কিমান সাৱধান হওঁ নহয় আৰু
এতিয়া ফেন্সি মাস্ক মাজতে খুব ওলাইছিলে, একদম চুমকি টুমকি লগোৱা মাস্ক কিবা কিবি, সেই মাস্কবোৰ পিন্ধি মানুহৰ গোটেই অৱস্থা বেয়া হৈ যায়। গতিকে ঠিক আছে, চলো ঠিক আছে, ডিজাইনাৰ্ছসকলে অকণমান কিবা এটা কৰিলে ইনস্পায়াৰ কৰিবলৈ, কিন্তু সেইখন মাস্ক পিন্ধিবলৈ বিয়াত অকণমান ইচ্ছা কৰে আৰু ফুৰিব চুৰিব যাওঁতে। কিন্তু এই যিখন আমাৰ এতিয়া চাৰ্জিকেল মাস্কখনে হওক, দুখন পিন্ধি থাকিলেতো হৈ যায় ন, জাষ্ট দ্যাটছ ইট। দুখন পিন্ধিব দিয়ে, দুখন এইটো কাৰণে পিন্ধিব দিয়ে, ডাবল প্ৰটেকশ্যন হৈ যায় আৰু বেছি দামো নলয়, 10 টকা লয়। আই ন, আৰু এইবিলাক ডিছপ'জেবল, গোটেই দিনটো পিন্ধি পেলাই তাৰপিছত ঘৰ পেলাই দিলে, খালি গোটেই দিনটো বাহিৰত থাকিলে যেন পিন্ধি থাকে, বাছ সাধাৰণ সেইটো কৰিব। আৰু এটা বস্তু, মানুহ বোলে ইমান হেল্থ কনচিয়াছ লাইফত নাছিল চাগে, যেতিয়াই লকডাউন পায় চবে ইভিনিং ৱাকত ওলাই যায়, কাৰ্ফিউ আৱাৰ্ছত, এইটো ডাইৰেক্ট ভায়লেশ্যন। এটা ইণ্টাৰেষ্টিং কথা গোলাঘাটৰ পৰা খবৰ এটা শুনিব পাইছিলোঁ, কেইগৰাকীমান মাইকী মানুহে বোলে ইভিনিং ৱাক কৰি আছিলে, আৰু নহয় হাউচ শ্বৰ্টেজ, সঁচানে মিছা সেইটো নাজানো, মই শুনিছোঁ। চ' তেওঁলোকে ইভিনিং ৱাক কৰি থাকোঁতে বোলে পুলিচৰ পেট্ৰলিঙত বাছত আহিলে, বাছত আহিছে, লেডি পুলিচ আছিলে, চবকে ভৰালে বাছত, 14 কিলোমিটাৰ দূৰত গৈ নমাই পেলাই কৈছে আপোনালোকে এতিয়া খোজকাঢ়ি যাওক, ইভিনিং ৱাক কৰিব মন কৈছে গৈ থাকক ঘৰলৈ। আৰু ইমান মই দেখিছোঁ, ইনফেক্ট মোৰ মাৰ মেডিচিন আনিব গৈছিলোঁ তেতিয়া মই দেখিছোঁ মানুহবোৰে ওচৰা ওচৰিকৈ যাব, ইমান শ্ল'কে খোজকাঢ়ে, ইমান শ্ল' আৰু তাতে গোটেইবিলাকৰ মাস্ক নাই দেই, তেওঁলোকে আৰে তোমালোকে যদি খোজো কাঢ়িছা চলো ঠিক হে, ওলাইছা গাড়ী ঘোঁৰা নাই কাৰণে, তোমালোকে মাস্কখন ভালকৈ পিন্ধা, পিন্ধি জোৰে খোজকাঢ়া আধা ঘণ্টা আৰু ঘৰলৈ যোৱাগৈ। এতিয়া ফুৰিবলৈ আমাকতো কাৰ্ফিউটো দিয়া নাই। আৰু আৰু ইণ্টাৰেষ্টিং কথাটো হৈছে যে যিমান আমি ল ব্ৰেক কৰিম বা যিমান আমি অবে নকৰোঁ, আকৌ পিছত পাহিব আমিয়ে পস্তাম, আমিয়ে সোমাই থাকিব লাগিব, তাৰপিছত লাষ্টত এনেকুৱা হ'ব ঘৰৰ গেটখন খুলি পেলাই এনেকৈ ওলালে বুলি গুলিয়াই দিব বুলিছে। এবছলিউটলি, মানে একদম মানে ষ্ট্ৰিক্ট মেজাৰ্ছ যেতিয়া ল'ব, চিটুৱেশ্যন হাতৰ পৰা ওলাই যাব, তাৰপিছতহে মানুহে ৰিয়েলাইজ কৰিব। চ' প্লিজ ৰিয়েলাইজ কৰক বিফ'ৰ ইটছ ভেৰি লেট, কাৰণ আপুনি পস্তাব, ময়ো পস্তাব, সকলো পস্তাব, ঘৰৰ ভিতৰত সোমাই থাকক, ইনে দিনকাল বেয়া চলিছে চবৰে, অলপ অফক'ৰ্ছ চবৰে মষ্টলিতো ইকনমিটো চেছে হৈছেগৈ, বাট কেনেকৈ গ্ৰ' কৰিব পাৰিম আমি সেইটোৰ ওপৰত কথা পাতিব লাগে। উই শ্বুড টেক নেচেচেৰী মেজাৰ্ছ, আমি চাব লাগিব যে কি কৰিলে কেনেকৈ কৰিলে বস্তুবোৰ ভাল হ'ব, আপোনালোকে সেই সৰু সৰু বস্তু প্ৰটকলছখিনি মেইনটেইন কৰক, ভেৰি শ্বিয়'ৰ উইল অভাৰকাম। আৰু প্লিজ ভেকচিন লওক, প্লিজ লওক, বহুতে ভয় কৰে জানেনে, মানে ৰুমাৰ্ছ বহুত আছে, গতিকে মানে অকণমান জ্বৰ এটা উঠে বা অলপ বিষ হয়, সেইখিনি অকণমান যিখিনি দি আছে এৱেৰনেছৰ কাৰণে, আই থিংক সেই বস্তুখিনি অকণমান মানুহে চাই লোৱাটো ভাল, ভয়টো ভাঙিব। আই কেন আণ্ডাৰষ্টেণ্ড, ভয় খোৱাটো স্বাভাৱিক, কাৰণ কিছু লোকৰ কি হৈছে আগতে হৈছে ক'ভিড, তাৰপিছত ভেকচিন লোৱাৰ পিছত ছাডেনলি জ্বৰটো বাঢ়ি গৈছে আৰু তাৰপিছত অকণমান চিটুৱেশ্যনটো ক্ৰিটিকেল হৈছিল। চ' বাট ইটছ অ'কে, মই ভাবোঁ যে এতিয়া অৱেৰনেছ বাঢ়িছে আৰু মানুহে সকলোৱে যেতিয়া লৈছে, মানুহৰ অকণমান ভয়টো ভাঙিছে, কিন্তু ভেকচিন লৈছোঁ বুলি আকৌ মাস্ক নিপিন্ধাকৈ ঘূৰি ফুৰাটো উইল বি ৰং। আৰু এটো হয় যে ভেকচিন লোৱাৰ পিছতো কেছেছ আছে য'ত ক'ভিড আকৌ হৈছে, কিন্তু পইণ্ট ইজ যদি ভেকচিন লোৱাকে ক'ভিডটোৱে যদি 100% এফেক্ট কৰে, ভেকচিন লোৱাৰ পিছত এটলিষ্ট 40% 30% এফেক্ট কৰে, মানে বহুতখিনি ৰেহাই, এটলিষ্ট ইউ উইল সাৰ্ভাইভ, ইউ ওন্ট ডাই। এবছলিউটলি, বাই দুটা ললে নে আপুনি? ইয়া দুটা ললে, অযান্ত্রিক দেখ কে চলতে সব লোক হাসতে হাসতে। ওকে, সো এনে আর খুদিব তো নাই, আমার ইউনি ফার্স্ট সিনাকি কেন কয় হয় কালো বাট লোক গেটি পাইছলে ফার্স্ট। অ' গুড কুৱেশ্যন ৰে। আচ্ছা, ইউডিয়ে মোক বা মাতিছিল নেকি নে নামকাৰী মাতিছিল, আই ডোণ্ট ৰিমেম্বাৰ নাও। কি ক'লে ভাল পায়? নামকাৰীয়ে মাতিছে। মই বাউলি মাতিম। আমি আনফৰ্চুনেটলি মই এতিয়ালৈকে সৌভাগ্য পোৱা নাই তেলত কাম কৰাৰ। কিন্তু তুমি বেষ্ট এক্টৰ পাওঁতে মই পাইছে তেখেতে মানে বেষ্ট এক্টৰ, গতিকে সকলোৱে গভৰ্ণমেণ্ট অফ আসামৰ যিটো ষ্টেট এৱাৰ্ড, ভেৰি কোভিটেড ষ্টেট এৱাৰ্ড, তেখেতে মানে এক্টৰ লিড এক্টৰ হিচাপে তেওঁ পাইছে বেষ্ট এক্টৰ। তাকো এওঁলোকৰ পথত গৈ পাইছোঁ, কাৰণ আগতে এওঁলোকে লৈ থৈছে
সেইবাৰ মই নেগেটিভ ৰোলৰ কাৰণে পাইছিলোঁ বাট অমেজিং ইউ নো দ্যাট আমি প্ৰথম লগ পাইছিলো এফ এফ এ টাইমত আমি ইভেণ্টত লগ ইভেণ্টত লগ পাইছিলো ইভেণ্ট এন এফ এফ এনেকে মোৰ এতিয়ালৈকে ভাগ্যৰ লগত কাম কৰে কিন্তু মই এনেকে ৰান্ধিছিলো তাৰপিছত হি ৱাজ দেৰ চ' আমি হিৰো হিৰোইন টাইপ ধৰ্ণা দিবলৈ গৈছিলো আপোনাৰ টিকেটৰ যে দাম বঢ়াব লাগে লাষ্ট গেটত গৈছিলো মই পিছফালে আছো আৰু হা কংগ্ৰেছ গভৰ্ণমেণ্টক আঁতৰাবলৈ যিটো বিজেপি আহিলে নেক্সট আৰু পৰিৱৰ্তন মানে আমি আমাৰ চিনেমাটো বিচাৰিছিলো সকলোৱে আমি তেতিয়া তাত ধৰ্ণা কিন্তু মিলি আছিলে এখন মানে পুরো হেৰিৰ লগত ড্রেসৰ লগত কম কম লাগিছিলে মানে ইমান ভাল ভাল কথা শুনিছো না আজি মানে ইটস লাইক আই এম ফ্লাইং এটা এখন আমাৰ পারমিশন হল বহুত ডাঙৰ এখন বায়োপিক বনাৰ কথা আছিলে কংকনে কথা পাইছিল মই কংকনে গৈ পলে আই নো সো হেখন আপোনাৰ আৰু মোৰ লগত কি ভাবি আছিলে লাইক বায়োপিকস আর সামথিং হুইচ ইজ ভেরি ডিফিকাল্ট টু পোর্ট্রে নো ইয়া আৰু মই ইনফ্যাক্ট এখেতক ভালকে মনো কৰিছিলোঁ to get the hair mannerisms and in fact her husband cigarette quest style to kono kore hetu bahut in try kore cigarette kene ke lupe kotha pate man jone ko bai ni kun kon nai nori kibar karone no hol goy eta no hol aro ko bole dikda hoye jay koi jalo gore chances nai oh mane kun ba belege kori dibo pare that's the reason mane eta je hetu বেচেৰা ডিৰেক্টৰ জনে ভাবিছে কোনে কংকনে গৈছিলে ভাবিছে আমি গলো কথাও পাতিলো তেওঁলোকৰ তেওঁকো এপ্ৰোচ কৰিছে মই ৰাতিবোৰ টোপনি চেজ I love me cherry pie ke sath kaam karunga nijake sao main kaam karunga hi moi ki boli mate hello hi shut up this is overdue exaggerating no no actually kotha solisile to kintu yeah no cinema khono kotha khosa baki khini misa mane tumar khini khosa because moi churidar pini asilu cream color aru mane teo kose je mor tini ghonta size complexion or logot mane churidar ka awa mane iman dhuniya kotha koise na eta gulzar or poem ni sina lagise আমিহে প্ৰটেষ্টত ভোকে পিয়াই বহি থাকিলো ভাই এনেকে এনেকে কাৰ্ড লৈ লৈ বহাবই লাগিব মিডিয়াহে দাদা কি ক'ব মৌন ব্ৰত কথা নাপাতো যি ক'ব ফ্লাকাৰ্ডে ক'ব আমি আমি একো ক'বই নাপাওঁ বহি থাকে গৰমত ভোকে পিয়াই বহি আছো তুমি গৈ পেলাই কিন্তু ভাল লাগে ন ঘাইল হৈ গল বহুত হাঁহিটোৰ লগত চকুকেইটাও হাঁহে সদায়
I always suggest dei je moi sini nupua manhu ko moi nod koru if somebody looks at me eneke jodi sai moi nod koru and this I have learned horote agote ami okonman heri korisilu kan ahomot eta protha asil when we were in school and colleges khub swali jukai mane guwahati mane it was like amuni lagi jay tar pisot ami ohir bhairob boli cinema khon koribo golu london সো আমি যেতিয়া লিফটত উঠো য'তে যাওঁ যাৰ চকুতে পৰে ন আমি আৰু তেতিয়া ভাল লাগে ন মানুহবোৰ বৰ ধুনীয়া ধুনীয়া দেখাত আৰু তাত থকা ছোৱালীবোৰ যিবিলাক ৰুম ছাৰ্ভিচৰ ছোৱালী তেওঁলোক মানে ইমানেই ধুনীয়া মই লণ্ডন গৈয়ে মই ভাবিছোঁ যে মোক চাগে বিদ্যুৎ দায় উলিয়াই দিব চিনেমাখনৰ পৰা সামবডি এলছ ইজ গোয়িং টু বি দ্য হিৰইন নাও আৰু মই ৰুম ছাৰ্ভিচ কৰিব লাগিব ইমানেই ধুনীয়া ৰুম ছাৰ্ভিচ কৰিব অহা ছোৱালীবোৰ চ' এভৰি ওৱান কোনো কাকো চিন নাপায় কিন্তু লিফ্টত যদি পাই দিল দিল নট ইট চ' বিউটিফুল ন ৰাতিপুৱা ব্ৰেকফাষ্টলৈ যেতিয়া আমি যাওঁ চবেই চব ৰুমৰ মানুহবিলাক বিকজ দেৰ ইজ ন' ৰুম ছাৰ্ভিচ এজ ছাচ মানে ৰুমত যেতিয়া সেইটো নাই চ' ব্ৰেকফাষ্ট ইজ অলৱেজ ইন দ্য বেংকুৱেট হল চ' সেইটোৱে বস্তু সেইটো যিটো সেই তাহানিতে শিকিলোঁ সৰুতে এই বস্তুটো এতিয়ালৈকে মোৰ কণ্টিনিউ হৈ আছে যে ৱেন ইউ চি ছামবডি ইউ স্মাইল মই এদিন ঘৰৰ পৰা জাষ্ট ওলাইছোঁ একদম অকণমানি ল'ৰা হাৰ্ডলি 12 বছৰ 14 বছৰ হ'ব সি মানে হেৰি এই যে চাইকেলৰ নিচিনা যে এখন যে ঠেলা এখন পাই যে হা তাত যে জাবৰ লৈ যায় এনেকৈ জাবৰ লৈ যায় যে সেই ল'ৰাটো অকণমানি ল'ৰা আমাৰ মানে মোৰ কাৰণে মাইনা আৰু সি সি মানে বিৰাট গাৰ জোৰেৰে চলাইছে সেইখন জাবৰ লৈ গৈছে ৰাতিপুৱা এণ্ড চকুৱে চকুৱে পৰাৰ লগে লগে ইমান ধুনীয়া হাঁহি এটা মাৰিছে মোৰ আজিলৈকে মনত আছে তাৰমানে লুক হি ইজ লাইক ক্লিনিং দ্য চ'চাইটি ফাৰ্ষ্ট বাট লুক এট হি স্মাইল ফ্ৰম উইডিন সি খুব ধনী সি ফাইনেন্সিয়েলি আমাৰ চকুত ধনী নহ'ব পাৰে কিন্তু হি ইজ এ ভেৰি ৱেলডি পাৰ্চন আৰু সেই ল'ৰাজনে অকণমানি ল'ৰাটোৰ মানে ভৱিষ্যতটো ধুনীয়া হ'ব যে সেইটোৰ গেৰেণ্টি সি নিজেই চ' সেইটোৱে মোক ডাঙৰ বহুত ডাঙৰ কথা শিকাই থৈ গৈছে চ' আই ফিল যে ইভেন ইউ চি ছামবডি কিছুমান মানুহে চুচুক চামাক কৰে ন চাব কিন্তু আকৌ নেদেখা ভাও জুৰিব এনেকৈ এনেকৈ কৰে দেটছ ভেৰি ৰং মানে ৱেন এভাৰ ইউ চি ছামবডি জাষ্ট স্মাইল স্মাইল এণ্ড গ্ৰীট গ্ৰীট এ বিউটিফুল স্মাইল উইল ডেফিনেটলি মেক ইয়ৰ ডে ইয়া ডায়মণ্ডৰ পিছত দৌৰি থাকি লাভ নাই বিকজ ইফ ইউ ডোণ্ট হেভ হাসি কে ডায়মণ্ড হামে দে হাসি তো ফাসি হেতু এটা কথা হৈছে দৌৰিব নালাগে আমি দেখিছে উই আৰ ট্ৰেইনিং এট দ্য মোমেণ্ট আমি পিন্ধি আছো অভাৰলেণ্ড নৰ্থ ইষ্ট এটা টি শ্বাৰ্ট আমি কাৰো আমাক আমি দিছ ইজ নট এ পেইড প্ৰমোশ্যন বাই দ্য ৱে উই আৰ ডুইং ইট বিকজ অন্তৰৰ পৰা আমি বিচাৰিছোঁ তেওঁলোকক ছাপৰ্ট কৰিছোঁ সেইকাৰণে আপোনাকো মই অথনি কথা পাতি আছোঁ চ' গোলাঘাটৰ এটা টীম আছে অভাৰলেণ্ড নৰ্থ ইষ্ট বুলি অল দ্য য়ং গানছ তেওঁলোকে নিজৰ পকেট মানি খৰচা কৰি পেলাই যিমান গছ পাৰে গছ ৰুই গৈ আছে আপোনালোকে ইউটিউবত চাওক বা ইনষ্টাগ্ৰামত তেওঁলোকৰ পেজ আছে অভাৰলেণ্ড নৰ্থ ইষ্ট প্লিজ ফ'ল' কৰক আপোনাৰ গম পাই যাব তেওঁলোকে গছ ৰুৱে সাংঘাতিক ধৰণে গছ ৰুই গৈ আছে তাৰ উপৰি গোটেই এতিয়া গোলাঘাটৰ ইনিচিয়েটিভ লৈছে গোটেই গোলাঘাটখন চাফা কৰে জেগা জেগালৈ মিউনিচিপালিটি গাড়ী কাৰণে ৰখি থাকে লেতেৰা হৈছে যাবৰ লেতেৰা হৈছে ছ'চাইটি বেয়া হৈছে তেওঁলোকে নিজে এভৰি ছানডে ওলাই আহে নিজৰ ঘৰৰ পৰা বস্তু লৈ আহে চাফা তাফা কৰে চব গুচি যায় এণ্ড অল অফ ৱেল টু টু ফেমিলিজৰ পৰা বিলং কৰে চব ভাল পঢ়ানৰ ল'ৰা ছোৱালী চ' ইফ ইফ দি য়ং গানছ আৰ ডুইং চ' গুড ভাল লাগে আপুনি চালে আপুনি যেতিয়া চাব তেওঁলোকে ইমান ধুনীয়া কাম কৰি আছে মই তেওঁলোকৰ ভিডিঅ'টো দেখিছোঁ আপোনাক অঁ কেনেকৈ তেওঁলোকে নিজে খান্দিছে নিজে ৰুইছে ন মানে উই শ্বুড ছাপৰ্ট একচুৱেলি আৰু এয়া গোলাঘাটত এটা সৰু ইনিচিয়েটিভ হৈছে যদি আপোনালোকৰ নিজৰ চহৰত ভাবে যে আমি ল'ব পাৰোঁ দেন আপোনালোকে অভাৰলেণ্ড নৰ্থ ইষ্টত যাওক হয়তো চাগে তেওঁলোকে আপোনালোকক গাইড কৰিব মেছেজ কৰক যে আমি এনেকৈ এনেকৈ বিচাৰিছোঁ আমাৰ ছ'চাইটিৰ কাৰণে আমাৰ আমাৰ চিটিখনৰ কাৰণে আমি কি কৰিব লাগে দে উইল ডেফিনেটলি গাইড ইউ আৰু বৰ ধুনীয়া টেগ লাইন আছে তেওঁলোকৰ Be the change you want. Want. Yeah. মই দেখিছো টি-শার্ট অফ পিস ফালেও ইটস লাইক ইউডি ঘুরি দিয়া মানে ঘুমাদো রে ঘুমাদো বি দ্য চেঞ্জ ইউ ওয়ান্ট টু সি ওয়াও মেক কম দেখাছে বনিছে রে গিন
বাট দিছ ইজ সঁচাকৈ মানে আমি চেঞ্জ লাগে, পৰিৱৰ্তন লাগে লাগে কৈ থাকোঁ, বাট পৰিৱৰ্তনটোতো আমি নিজে আনিব পাৰোঁ নহয় জানো? ৱাই বেলেগে কিয় কৰি দিব লাগে? উই হেভ উই কেন দুইটা আছে, আমাৰ ঘৰৰ আমাৰ যিটো ৰাস্তা ৱেৰ আই ষ্টে মোৰ উইথ মাই পেৰেণ্টছ, আমাৰ মানে মা দেউতাৰ যিটো ঘৰ আৰু মানে ইয়াতে হয় নেকি? অঁ গুৱাহাটীত মই আমি যোনখিনি থাকো তাত দেউতা জন্ম হৈছে। আপুনি কোনখিনি থাকে? কুমাৰ পৰা পাচালি বুলি কয়, উইচ ইজ নিয়াৰ ভৰলুমুক, ইনাৰ চাইড অফ ভৰলুমুক আৰু মাছখোৱা, দিজ আৰ অল এডজাচেণ্ট প্লেচেছ। আমাৰ ঘৰৰ এইখিনি গোটেই ৰাস্তাটো কমাৰ্চিয়েল, মোৰ অলেচ কমাৰ্চিয়েল হৈ গ'ল, বিকজ মানুহবিলাকে নিজৰ ঘৰৰ আগে আগে খুব দোকান ভাড়া দিয়ে। আমাৰ ঘৰটোৱে ক'ৰবাত মাজত অকণমান ৰৈ গৈছে আৰু দোকান নোহোৱাকৈ। সেইকাৰণে মই কি কৰিলোঁ, আমাৰ ঘৰত বকুল ফুলৰ গছ এজোপা অলৰেডি আছিল বাওঁফালে, মই আৰু এজোপা লগালোঁ। আই টুক এ চেলেঞ্জ লাষ্ট ইয়াৰ, যে তেওঁলোকেও এটা খুব ভাল অৰ্গেনাইজেশ্যন, তেওঁলোকে ক'লে যে হেৰি গছ এডাল ৰুই ফাৰ্ষ্ট এণ্ড দেন সেইডাল কিমান ডাঙৰ হৈছে নেক্সট ইয়াৰ, আকৌ নেক্সট ইয়াৰ কিমান ডাঙৰ হ'ব, ইটছ লাইক দেট। আৰু নতুন ঠাইটো মানে ফটো তুলি থ'ব দিছে ৰোৱাৰ আগত, বিফ'ৰ ৰোৱাৰ পাছত, আৰু তাৰপিছত আকৌ নেক্সট ইয়াৰ কিমান ডাঙৰ হৈছে। ছ' সেইটো কৰাৰ পিছত মই দেখিছোঁ আমাৰ ঘৰৰ ওচৰৰ ৰাস্তাত বহুতে গছ ৰুইছে, সেইটো ভাল লাগে। আৰু গছডালত পানী দিবলৈ ওলাই আহোঁ মই, ইনফেক্ট নিজৰ গাড়ীখনো পানীৰে ধুওঁ যেতিয়া ৰাস্তাৰে যোৱা মানুহ কেতিয়াবা তিয়াই দিওঁ। দে গেট শ্বকড, মানে মই বোধহয় মাছ চাছ পিন্ধি থাকোঁ, কেপ পিন্ধি থাকোঁ, বাট এখন গাড়ী ধুবলৈ বাহিৰত তাক লৈ আনিব মানে বাহিৰত থাকে, গতিকে চামটাইমছ আই লাভ, এতিয়াতো নিজৰ কাম চবেই নিজে কৰিব লাগে, চ' সেইটোও কেতিয়াবা কৰোঁ। তো খোজকাঢ়ি যোৱা মানুহক কম সোনকালে যাওক, নহ'লে পানী মাৰি। এজোপা বকুল গছ দীঘল, এজোপা অকণমান সৰু হৈ আছে, চ' সেই ওপৰৰজোপা যেতিয়া পানী হেৰি নাথাকে, বৰষুণ নাথাকে, তাকতো বৰষুণৰ ফিল দিব লাগিব ন, চ' আই জাষ্ট ডু দেট। আৰু মানুহবিলাক একদম দূৰেৰে যায়। আপুনি চাইনবোৰ্ড এখন লগাই দিব, আজি মই বকুলজোপাত পানী দিম। আই ডু দেট এভৰি মৰ্ণিং এতিয়া। আৰু ইনফেক্ট তাৰপিছত এনেকুৱা হ'ল, ৰাতিপুৱা খোজকাঢ়ি আহি মই ভাবোঁ যে আমাৰ ফুটপাথবিলাক হৈ গৈছে ৰাস্তা, অকণমান ঝাৰু মাৰি দিওঁ মই, এই আমাৰ কি কয় এডাল হেৰি ঝাৰু পাত যে অলপ কি ঝাৰু কয় এডাল বাহনি ঝাৰু, দীঘলটো নহয় আৰু বুলি সৰুডাল। চ' এতিয়া মই দেখিছোঁ চবেই ৰাতিপুৱা নিজৰ ঘৰৰ মানে দোকানৰ আগত হেৰি আগত চবেই নিজে নিজৰ ফালৰ পৰা কৰে। ইয়েছ, ক'ৰবাত হাঁ প্ৰথম প্ৰথম চাইছিল যে অ বাইদেউৰ আকৌ কি হ'ল এনেকুৱা, কিন্তু মই ভাবোঁ যে ৰাতিপুৱা মাক যেতিয়া খোজকাঢ়িব লৈ যাওঁ, আহি পেলাই গাড়ীখন পাৰ্ক কৰোঁ, তাৰপিছত মই ভাবোঁ যে গাড়ীখনো ধোৱা হৈ গ'ল, তাৰপিছত ঝাৰু মৰা হৈ গ'ল, গছত পানীও দিয়া হৈ গ'ল। আপুনি বা ভিডিঅ' কৰি ভাল পায় নে? ভাল পাওঁ। আৰু ব্লগ কিয় নবনায়, ইমান ধুনীয়া কথা কয়, দেখিবলৈতো ইমান ধুনীয়া হয়। মই কিমান টেকন'লজিকেলি ভাল আজি ইউডিএক আছে, গুগল পিন এটা দি পেলাই আজি গুগল মেপৰ এড্ৰেছটো পঠিয়ালো, লাইকে কৈছে প্লিজ টেক্সট মি দা এড্ৰেছ, আই এম ভেৰি বেড এট গুগল মেপ, কৈছো অ'কে, অল ইউ টু ক্লিক ইট, নিজে লৈ গুচি যাব, ইকো টেবু কৰি যাব লাগে, অল ইউ টু ক্লিক ইট। নে মই এনেকৈ ক্লিক কৰিছোঁ, কৰোঁতে কিবা এখন একদম, মই জিঅ'গ্ৰাফিত খুব বেয়া, এণ্ড আই শ্বুড ছে, মিছে যদি শুনি আছে গম পাব, এগৰাকী টিচাৰে মোক জিঅ'গ্ৰাফিৰ বিষয়ে ভয় খুৱাই দিলে জীৱনভৰ, মানে আই ডোন্ট ন' ৱাই, মই ইমান মৰম লগা ছোৱালী আছিলোঁ, সেই মিছে মোক কিয় বেয়া পাইছিল মই নাজানো, গতিকে গোটেই মানে লেটিটিউড অল্টিটিউড হেন তেন সেইবোৰ কৰোঁতে মেলোঁতে মই জিঅ'গ্ৰাফি ইমান ভয় খোৱা হ'লোঁ যে মই এতিয়া লেফ্ট ৰাইটটোতো ভয় খাওঁ, সঁচাকৈ আই এম নট জোকিং। গতিকে গুগল মেপ পঠিয়াই দিছে, মই তাকে মোৰ ফ্ৰেণ্ডজনীক কওঁ, গতিকে সেইকাৰণে ফুৰিবলৈও গ'লে মানুহে মেপ চেপ লৈ যায় যে, মই সেইবোৰ মোৰ দ্বাৰা নহ'ব, মই মুঠতে লিখি পেলাই থৈ দিম আৰু অমুক অমুক ঠাইত ফুৰিবলৈ গ'লোঁ আৰু ইমান চনত গৈছোঁ, আমি হিষ্ট্ৰী ষ্টুডেণ্ট, চ' ইমান চনত গৈছিলোঁ, অমুক ঠাইলৈ গৈছিলোঁ, এখন ঠাইৰ হিষ্টৰিকেল ছিগনিফিকেঞ্চ কি, এনেকুৱা ধৰণৰ কথাবোৰ বেছি ভাল পাওঁ। এনেই মিছামিচি লেটিটিউড লংগিটিউড আপোনাৰতো কোনোবা এডিটৰ চিনাকি থাকিব ন, ইমান কাম কৰিছে আৰু এনেই চাবলৈ ভাল লাগিব মানে আপোনাৰ লাইফ ষ্টাইলটো। নহয় এনেই কিছুমানো চাই ভাল লাগে ন, মই কৰিম ডেফিনেটলি তোমাৰ লগতে কৰিম, ইমান লাগ নাই এই খুব জ্বলে মোক লৈ নাজানিকে।
নাচিছিলো হা, মই এতিয়া ভাবিছো যে মই ওডিচি আকৌ নচা আৰম্ভ কৰোঁ, প্ৰেক্টিচ কৰোঁ, প্ৰেক্টিচ কৰি এফালৰ পৰা আই ৱান্ট টু শ্বুট অল দ্য হেৰি মংগলাচৰণৰ পৰা একদম আৰম্ভ কৰি ওডিচি নাচিছিলোঁ সৰুতে। ইচ্ছা যায় ন এতিয়া আৰু আকৌ এবাৰ ৰিভাইভ কৰিবলৈ। তাৰপাছত আই ৱান্ট টু ট্ৰাই গ' টু অল দ্য, মানে মই অকণমান চিলড্ৰেনৰ কাৰণে কাম কৰোঁ শিশুসকলৰ কাৰণে, গতিকে অটিষ্টিক চিলড্ৰেন হওক বা ব্লাইণ্ড চিলড্ৰেন হওক বা অকণমান ফিজিকেলি চেলেঞ্জ চিলড্ৰেন হওক, তেওঁলোক এই যে মাজে মাজে তেওঁলোকৰ লগত যে গৈ কথা বতৰা পাতোঁ বা টাইমটো, সেই সকলোবোৰ মই অকণমান এৱেৰনেছ ক্ৰিয়েট কৰিব বিচাৰোঁ। চ' দেৰ আৰ মেনি এছপেক্ট, যেনেকৈ ফিটনেছত আই এম ভেৰি মাচ, মানে মই খুব ইণ্টাৰেষ্টেড হা, আই ৱণ্ট চি আই হেভ আ গ্ৰেট ফিগাৰ ৰাইট নাও, কিন্তু আই ৱাজ অলৱেজ ইণ্টাৰেষ্টেড চিন্স মাই চাইল্ডহুড ডেইজ। মই সৰুৰে পৰা আই ইউজ টু লাভ ৱৰ্কিং আউট, গতিকে এই সকলোবিলাক যিবিলাক আমাৰ পজিটিভ ছাইড, যেনেকৈ মই ৰাতি এতিয়া পঢ়ি খুব ভাল পাওঁ, চ' ৰাতি মই মনোলগছবিলাক কৰোঁ অকলে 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 কৰি থাকোঁ মনোলগছ, এটা মনোলগ উলিয়াই লওঁ মুখস্থ কৰোঁ কৰি দেন আই ডু দেট, তাৰপিছত কেতিয়াবা কি কৰোঁ গুলজাৰৰ পোয়েম কৰোঁ, ইউন আৰু নিজকে শুনি চাওঁ কেনেকুৱা লাগিছে মানে, বাট ইয়া মাই মানে পটককৈ মাতটো নিজৰ ভাল নালাগিব পাৰে ইফ ইউ নট ইন এ ষ্টুডিঅ'। চ' মোৰ গোটেই সময় গোটেই লাইফৰ গোটেই সময়খিনি ইট ইজ লাইক দিনটো ইটছ ভেৰি ইভেণ্টফুল, যেনেকৈ এতিয়া কাইলৈ কালি মই মাক কৈছোঁ, মই কৈছোঁ মা ডালিয়া খাবা নে অ'টছ খাবা, মাৰ মানে একদম হেৰিটো গম পাইছে, মা ইজ ভেৰি নটি মানে এনেকৈ কৰিছে মুখখন, মই একদম গম পাইছোঁ কিবা এটা কৈছে, হ'ব ডালিয়াই খাম বিকজ ৰাতি শ্বি ইজ লাইক ডালিয়া খোৱাটো ভাল আৰু মই ডালিয়া খাওঁ ৰাতি। মা এটা পিছত দেখিছোঁ ফ্ৰাইড ৰাইচ বনোৱাই, মই এনেকুৱা বদমাছ তুমি ফ্ৰাইড ৰাইচ খাবাই ৰাতিখন, এতিয়া মানে কেইদিনমানৰ পৰা ফ্ৰাইড ৰাইচ খোৱাৰ কিবা এটা বদমাছি লাগিছে গম পাইছোঁ। চ' এই ঠিক তেনেকুৱা আৰু, চ' ৱেন আই কুক আৰু মই যেতিয়া ৰুটি বনাওঁ ইটছ লাইক ধামাধম বনাওঁ একদম গৰম গৰম ধাবা টাইপ দি থাকোঁ মা দেউতাক, পাৰিলে বনাব ব্লগ, কাৰণ আপোনালোকৰ কথা মানুহে শুনে ন, মানে চাবলৈ ভাল পায়, মইতো ৰেডি হয়, আমি যিদিনাখন খাবলৈ যাম সেইদিনাখন আমি কৰিম, মই খাবলৈ যাম খালি, মই ইয়াৰ পৰা ষ্টাৰ্ট কৰিম ব্লগটো, হা নাইচ পোলাও, অ'কে আমি গৈ পিনি মই হেল্প কৰিম অকণমান, তেতিয়া মানুহে চাই ভাল পাব, ইয়া বাট আমাৰ কিচেনটো ৰেক্টেংগুলাৰ চ' টেকনিকেলি আই ডোন্ট নো, একো নাই মানুহ য'ত ত'ত সোমাই যাব, অ'কে ঠিক আছে, হেল্প হ্যাঁ কি খাবলৈ মই, অ' ইয়েছ বিহাইণ্ড দ্য ক্যামেরা, কেনেকুৱা কপাল ভাল আপোনাৰ, আজি আমাৰ আধা টিম নাই নহলে গুটে গাল, নহলে মই ইয়াতে বনাই দিলো, সকলোৱে ভাবিব যে মই খুব ভাল বনাওঁ, একচুৱেলি মোৰ ফ্ৰেণ্ডকেইজনীয়ে কয় তই যে কেইটামান আইটেম লৈ এতিয়ালৈকে জীয়াই আছ, পোলাও ইজ মাই ফেভৰেট, আই লাভ পোলাও, অ মই একদম আমাৰ পোলাওটো অলপ টাইপটো বেলেগ হয় মানে, আচ্ছা ঠিক, এইটো মানে আপোনাৰ যিটো ঈদত চাৰ্ভ কৰে সেইটো পোলাও নে, ঈদত চাৰ্ভ কৰা পোলাও, এটা হোৱাইট হৈ থাকে, খালি খালি এটা এটা কথা কি হ'ল, মই যেতিয়া ইউনিভাৰ্চিটি ডেইজত দিল্লীত আছিলোঁ তেতিয়া মোৰ একদম পটককৈ খোৱা বস্তুটো আছে চেৱৈ, গাখীৰ অকণমান দিওঁ চেৱৈটো তাত দিওঁ আৰু তাৰপিছত এনেকৈ কৰি ইমান ধুনীয়া হয় দেই, তাৰপিছত এবাৰ কি হ'ল আমাৰ ঈদত আৰু, চ' চবেই চব বনাইছে, মায়ে কিবা বনাইছে আৰু মাৰ কুৰ্মাটো আৰু ৰ'ষ্টটো সেইটো মই হাত নিদিওঁ বিকজ ইট ইজ হৰ স্পেচিয়েলিটি, অঁ তাৰপিছত পোলাওটো হেৰিটো আমাৰ মালতীয়ে বনাইছে, মোৰ বাইদেউয়ে বনায়, তাৰপিছত আকৌ এটা চপ এটাও বনায় মাৰ, মানে সেইটো বনায় আৰু সদায় চিকেন ভিতৰত থাকে চপটোত বা লুক এট হিজ ফেচ, মই এইটো কথা কোনোবাই কৈছিলে হেৰিয়ে কৈছিলে ৰাণীবাই কৈছিলে, কি হ'ল মই ক'লো যে মই চেৱৈ বনাম বিকজ মই চেৱৈ ইমান ভাল বনাওঁ, চবকে দিলোঁ আৰু খাবলৈ, দিয়াৰ পিছত আনকি মানে হেৰি কপিলৰ মানে ড্ৰাইভাৰজন তলত আছিল, বুলি মাতা মাতা কিয় এনেকৈ নাপায় ন খালি মুখে যাব নাপায়, কৈছে নহয় সিহঁতি ভাত খাই আহিছে আৰু এতিয়া পোলাও সিহঁতি বৰ এটা ভাল নাপায় ভাত ভাল পায়, মই তথাপি মাতি আনাচোন হেৰি একদম গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা মই ছেকেণ্ড ফ্ল'ৰলৈ খোজকাঢ়ি উঠোৱাই আনিছোঁ আমাৰ ঘৰলৈ বিকজ আমাৰ ইচ ফ্ল'ৰত ঘৰটোতো, তাৰপিছত সিহঁতি আহি বহিলে মইলো হেৰি খোৱা, তাৰপিছত চবকে দিলোঁ খাবলৈ, চবেই এবাৰ মোক সোধে এই অকণমান চেনি পাম নেকি এনেকৈ চেনি দিবলৈ বা অকণমান গাখীৰ পাম নেকি আকৌ অকণ গাখীৰ দিব লাগে,
এনেকৈ এনেকৈ কওঁতে মোৰ খঙো উঠিছে, মই ইমান ধুনীয়াকৈ বনাই দিলোঁ একদম গাখীৰ দি একেবাৰে উতলাই উতলাই একদম। তাৰপিছত ময়ো লৈছোঁ আৰু বাতিত, বিকজ আলহীৰ লগত সমানে খাব লাগে বুলি কয় আৰু। তাৰপিছত আৰু মই এনেকৈ লাগিলে ষ্টপ এনেকৈ কৈছোঁ, চেনি পাহৰিলে দিবলৈ, মই কৈছোঁ তোমালোকে নহয় খুব বেয়া হৈছে খাবলৈ, আই ডোণ্ট নো ৱাই ইট ইজ ছ' বেড টেৰিবল, মোৰ গোটেই কনফিডেঞ্চ নাইকিয়া হৈ গ'ল সঁচাকৈ। মই এনেকৈ ৰখাইছোঁ চবকে, যোন য'ত যেনেকৈ আছে ষ্টপ ব্লকত ৰৈ যোৱা, মানে ডোণ্ট মানে কোনো এক চামুচ মুখত নলয়, ইমান বেয়া কেনেকৈ হ'ব পাৰে। আপুনি কাৰণে খাই আছে এটি বেচাৰে আই নো, সেইকাৰণে আয়ো বিচাৰা চবেই কৈছে বা অকণমান চেনি দিব নেকি বা অকণমান হেৰি পাম নেকি এনেকৈ। মই যে ইহঁতক ইমানখিনি কৰাৰ পিছতো আকৌ ইহঁতক কিবা কিবি লাগি থাকে। এনেকুৱা ছেম ইনচিডেণ্ট এটা মোৰ হৈছিলে আৰু কেতিয়াবা কিয় জানা, যিটো বস্তু আপোনাৰ ফটে থাকে সেইটো মানে হয় চকু বন্ধ কৰি খালো, ডেট লেভেলৰ কনফিডেঞ্চ টু ইউ হ্যাভ ওভার কনফিডেঞ্চ একান হ'ব মই ওভার কনফিডেঞ্চ মানে কি হয় মই এখন সিরিয়েল শুট কৰিছো দামিনী বুলি ইয়েস দামিনী, ও মোৰ মায়ে দামিনী খুব চাইছিল দেই, খুব চাইছিল, অনবৰতে দামিনী চাই ক'ব নোৱাৰা হৈতে। শ্যামন মই আছিলোঁ, তাৰপিছত মানে চবেই ক'লে কি আজি বিৰিয়ানী খাম, ইউৰিয়ে খাব, মোৰ দুটা চিন আছিলে কৰি পেলাই আজি ইউৰিয়ে বনাব, নেক্সট চিনটো টাইম আছে, বিৰিয়ানী যে লেংদি প্ৰচেছ, বহুত টাইম লাগে, ধুনীয়াকৈ বস্তু মেৰিনেট কৰি মেলি বনাই দুঘণ্টামান টাইম দিছে, মই বনাই আছোঁ আৰু চব হৈ গ'ল, চাউলখিনি আধা আধা সিজাই পেলাই লাষ্ট ফাইনেল ওপৰত লেয়াৰ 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 বনাই পেলাই আটা দি পেলাই ওপৰত এখন ঢাকি পেলাই একদম চিপত কৰি পেলাই আমাৰ যিজন কুক আছে ক'লোঁ পাঁচ মিনিট আছে অফ কৰি দিবি দেই, মই শ্বৰ্ট দিওঁগৈ, শ্বৰ্ট দিলোঁ, শ্বুট কৰিলোঁ, চব কৰিলোঁ, নামি আহিছোঁ পোলাও খাম আৰু দেই, আহি পেলাই মই দৌৰি দৌৰি গৈছোঁ আৰু ছাৰ্ভ কৰিম আৰু ইট, তেওঁক দেখিছোঁ পেপ চাটনি কাটি আছে দেই, পিয়াজ চালাড বনাব বা কিয় বনাব নাজানো, ৰাইতা বনাব, তেওঁ পেপ কাটি আছে, কৈছোঁ অফ কৰিলে, অঁ পাহৰি আছোঁ কৰিলোঁ বুলি, আপুনি অফ পেক কৰা, এই কৰা অলপ দেৰিহে মন কৰিছে, অকল ওপৰ লেয়াৰটো মানুহে খাব পালে তলৰখিনি আণ্ডাকেইটা মানে লাষ্টত এনেকৈ উল্টাই দিলে ক'লে পৰি নাহে চিপকি গৈ, ক'লো কি কৈ পেলাই দিবা বৰবাদ দিলে, তাৰপিছত উপায় নাই খাব লাগে একো বেলেগ বৰ নাই গোটেই কালে একদম, তাৰপিছত একদম চবে খালে আৰু দেই, যিখিনি ওপৰ ওপৰখিনি খাইছে খুব ভাল পাইছে, চিনিয়ৰ মোষ্ট আৰ্টিষ্টখিনিয়ে খালে, ছেকেণ্ড বেটছটোৰ পৰা আমি খাব ষ্টাৰ্ট কৰিছোঁ, চবৰে মানে খোৱা পিছৰ চিনকেইটা মানে কোনোবা এটা এনেকৈ ৰখি থাকে, কোনোবা এটা ওপৰলৈ চাই ৰখি আছে, কোনোবা এটা বাহিৰত ৰখি আছে, এটা খুলিছে কি হ'ল লাগি ধৰিছে, কেনেকুৱা দুখ লাগিছে, চ' ইট হেপেন্স, ইয়া অভাৰ কনফিডেঞ্চ, সেইটোকে কোৱা যায় যে কেতিয়াবা আমি কিবা এটা বস্তু বেছি কনফিডেণ্ট হ'লেও ইট মাইট ইউ ন' কি কয় ইউ কল দেট কি কয় মোৰ শব্দটো নাই পোৱা, এবাৰ বুজি গ'লোঁ চাইলেঞ্চত আমি কথা পাতিছোঁ, এবাৰ তেনেকুৱা হৈছে, আই ৱান্ট টু টেল এভৰি ওৱান, যিসকলে বুলি কৰে যিসকলে বদমাছি কৰে, মই সৰু থাকোঁতে খুব শান্ত আছিলোঁ, খুব শান্ত, বাট যেতিয়া মই অকণমান লেতেৰা দেখোঁ কিবা এটা মোৰ হয় এতিয়াও, বাট আই নাও ইট ইজ আই ডোণ্ট ডু দেট, কিন্তু সৰু থাকোঁতে মানে এই সৰু সৰু যে ল'ৰা ছোৱালীবোৰ এই বস্তা লৈ পেলাই যে বস্তু উঠাই ঘূৰি ফুৰে যে বেচেৰা, সিহঁতি সিহঁতৰ নিচিনা ল'ৰা ছোৱালী দেখিলে মই আই হেভ দিছ হেবিট অফ বিটিং দেম আপ, তাৰমানে এইটো ফৰ্মুলা মই এতিয়াও ইউজ কৰোঁ তাৰমানে দেই, নট অন চিলড্ৰেন। তাৰপিছত কি হ'ল, সিহঁতিবিলাকে এনেকৈ মোৰ খুৰাৰ বিয়া আছিল মানে, তাৰপিছত তেনেকৈ সিহঁতি বাহিৰত, এই আগতে হয়নে বিয়া ৰভাবোৰ যে ৰাস্তাতেই ধুনীয়াকৈ দিব পাৰে, আমাৰ ৰাস্তাটো খুব ডাঙৰ আছিল, তাৰপিছত মই সেই তেনেকুৱা ল'ৰা ছোৱালীবোৰ দেখিলোঁ, দেখাৰ পিছত মই যে তহঁতি কি কৰিছ ইয়াত, এণ্ড আই ৱাজ ইন ক্লাছ ওৱান মে বি অৰ ক্লাছ কে জি এনেকুৱাই, তে সিহঁতি মানে এই বস্তাটো লৈ ঘূৰি ফুৰে ন কিচেনৰ ফালে কিবা পাম বুলি, তে মই দিলোঁ এটাক ঘোচা মাৰি দিওঁতে এনেকৈ ধৰিছোঁ আৰু একদম, আৰু সেইখিনি সময়ত মিথুনৰ চিনেমা তিনেমা দেখিছিলোঁ, দিলোঁ এনেকৈ ঘোচা মাৰি দিয়াৰ লগে লগেতো সিহঁতৰ পাঁচটামান আছিল, গেং এটা আছিল, মোকতো দিছে ভাল ঘোচা কেইটামান, আৰু তাৰ পিছতে মানে ভিতৰৰ পৰা কোনোবাই মোক বিচাৰি আছে ফটো তুলিবলৈ, মোৰ গাটো কঁপি আছে, কেন ইউ বি দেট, মোৰ সেইদিনাখনে কনফিডেঞ্চ নাইকিয়া হৈ গ'ল, কাৰণ তাৰ আগত মই স্কুলত, অঁ মই ফাৰ্ষ্ট যেতিয়া স্কুল জইন কৰিছোঁ ক্লাছ ওৱানত, ইয়েছ ক্লাছ ওৱানত গৈ পাই পেলাই চিৰঞ্জীৱ চাংমা বুলি, সি যদি চাই থাকে তেতিয়া সি গম পাব, মই তাক ক'ব লাগিব যে তই চাবিটোৰ কথা কৈছোঁ, ফাৰ্ষ্ট গৈয়ে চিৰঞ্জীৱ মানে বিৰাট উৎপতীয়া আছিল, তাৰপিছত মই আৰু একদম চিৰঞ্জীৱক মানে আগদিনা কিবাখন টিভিত চিনেমা চাইছোঁ ফাইটিঙৰ চিনেমা, একদম তাক ঘোচা মাৰি মাৰি মানে একদম তাক কাপবৰ্ডৰ ভিতৰত সোমোৱাই ঘোচা মাৰি মুখৰ পৰা চাউণ্ড হৈছে দিছিলি, সেইবোৰ কৰাৰ পিছত এই খুৰাৰ বিয়াত আই গট এ গুড বিটিং,
ভাল ভাল মার্ক খাইছো পাঁচটা দিছে পাঁচটা একেলগে দিছে তার পিছৰ পৰা বস্তা দৰে মাৰিছে তার পিছৰ পৰা দিস ইজ মি দ্য ডেইনটি এণ্ড দ্য মোষ্ট মাইনিং ঠাণ্ডাই আছিলে কি আজি মোক কৈছে দে কথাটো এটা কথা কোৱা জেফা বহুত চিৰিয়াছ জলি নে একদম বিন্দাছ মই কৈছো ভেৰি এতিয়া গম পাইছো ভোলা ভালা আকা গোলা আৰু এবাৰ কি কৰিলো মানে এনেই অযথা কিয় কৰিব লাগে সেইটো আৰু মোৰ সদায় চিনেমা বা কিবা এটা প্ৰগ্ৰামে ইনফ্লুৱেঞ্চ কৰে তেতিয়া মই পষ্ট গ্ৰেজুৱেশ্যন একদম ফাৰ্ষ্ট ডে গৈছোঁ আৰু একদম চিৰঞ্জীৱক বিৰাট মাৰিছোঁ বাট নেক্সট ডে আকৌ কোনোবা অভিষেক বুলি এটা আছে অভিষেক জালান তাকো সেই একেই ডমিনেট কৰিব চেষ্টা কৰিছিলোঁ সি মোক এটা এটা পেটত থাপকৈ গুৰ মাৰি দিলে তেতিয়া অলপ ভয় খালোঁ দেই যে অ' এইটো মানে সদায় জোৰটো কামত নাহে খুব তিখৰ আছিল নহ'লে I don't know why do I ঠান্ডা কিটি আছে তেতিয়া হলে মই একদম ঠান্ডা মই একদম খালি মিঠুনা সিনেমা চালে ও ফাইটিং বাবনি ব্রুসলি আর ব্রুসলি হই না তার উপরে মানে কি হয় উৎপাত দেখিলে যে ওয়েন আই সি যে ও ইতো বেশি উৎপাত করে কিন্তু কেতিয়াবা কি হয় কোনোবা ভিলেনক মারিব গলো স্ট্র্যাটেজি লাগে হদাই মানে ইউ ক্যান বি দ্য হিরো না হদাই ইউ ক্যান কেতিয়াবা উল্টা পড়ি যাব আৰু কেতিয়াবা উস্তাদি মাৰি এনেই কথা ক'ব নাপায় তাৰমানে সেইটো এটা এডভাইচ সকলোকে দিব টাইগাৰ শ্ৰফ তাৰপিছত আমাৰ এই বিদ্যুৎ জামৱাল তেওঁলোকক চাই থাকোঁ তাৰপিছত কি হ'ল মই কল হেৰিত গৈ আছোঁ দেই আমি ৰাজধানীত গৈ আছোঁ তো ইউনিভাৰ্চিটি মই তেতিয়া দিল্লীত পঢ়ি আছোঁ তাৰপিছত কি হ'ল সেইবাৰ কিবা কাৰণে সেই পাৰ্টিকুলাৰ হেৰিটোত মানে আমি য'ত বহিছোঁ তাত মানে কি হ'ল দুটা পৰিয়াল আছে এটা মাৰোৱাৰী পৰিয়াল উইথ টু চিলড্ৰেন আৰু এটা অসমীয়া পৰিয়াল উইথ টু চিলড্ৰেন আৰু ওপৰত এটা ইউনিভাৰ্চিটিৰ ল'ৰা বহি আছে চুপ চাপ আৰু সি বেচাৰা যে ওপৰত বহিছে আৰু বহিছে আৰু এওঁলোকে কি কৰিছে অকণমানি মাইনাকেইটাৰ কাৰণেতো এক্সট্ৰা হেৰি লোৱা নাই চ' মাক দেউতাক আৰু বাচ্ছা দুটা ইফালে মাক দেউতাক বাচ্ছা দুটা তলত মই তাৰপিছত কিবা কাৰণেতো সেইটো হেৰিত গৰম গৰম ফিল কৰিছোঁ উশাহ ল'ব পৰা নাই তাৰপিছতে এ চিটো বন্ধ হৈ গ'ল তাৰপিছত আৰু ক'লে যে নেক্সট ষ্টেচনত মানে এ চিটোৰ কিবা কৰিব তাত কৰিবতো নোৱাৰিলে চ' সকলোকে কৈ দিলে যে পইচাবোৰ এ চি নন এ চিৰ পইচা ল'ম এ চিৰ পইচা সকলোৱে ইমান ফূৰ্তি পালে যে সকলোৱে শ্বাৰ্ট টাৰ্ট খুলি দিলে মতা মানুহবিলাক চব শ্বাৰ্ট খোলা হা আৰু মাইকী মানুহবোৰে কি কৰিব এতিয়া গতিকে চবেই আৰু গৰমত মোৰ উশাহ চোখা বন্ধ মই মৰি গৈছোঁ আৰু কেনেকুৱা লাগিছে মই কি কৰোঁ আই ট্ৰাই টু ব্ৰিড তাৰপিছত সেই অকণমানি দুটা মাইনা আছিল অসমীয়া পৰিয়ালটোৰ আৰু মাৰোৱাৰী পৰিয়ালটোৰ বিৰাট উৎপত্তি আৰু মাম্মি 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 কৰি কৰি গৈ আছে গোটেই ৰাস্তা জ্বলাইছে সেই অকণমানি দুটা কিন্তু ইমানেই ভাল মাক দেউতাকে যেনেকৈ কৈছে তেনেকৈ তাৰপিছত এটা ষ্টেচনত বহুত দেৰি ৰ'লে ৰোৱাৰ পাছত আৰু চবেইতো শ্বাৰ্ট খুলি দিলে মাইনাকেইটাৰো শ্বাৰ্ট টাৰ্ট খুলিছে তাৰপিছত সিহঁতি মাকে অলপ দেৰিৰ পিছত আৰু মইতো ভিতৰতে বহি আছোঁ আৰু দুখ মনেৰে ইমান গৰম পাই আছোঁ কেতিয়া দিল্লী পাওঁ বা লাগিছে মাকে আহি কৈছে জানেনে আৰু মাকে মোক চিনি পাইছে মই বুলি তেতিয়ালৈকে মানে কি হৈছে এটা ফেজৰ চিনেমা শেষ কৰি পেলাই মই দিল্লী গৈছোঁতো চ' আই ৱাজ লিটিল পপুলাৰ আৰু এজ এ চাইল্ড আৰ্টিষ্ট তাৰপিছত আৰু তেতিয়া খুব চিৰিয়েলছবিলাক হৈছিল দূৰদৰ্শনৰ চিৰিয়েল গতিকে মানুহবিলাকৰ খুব প্ৰিয় আছিলোঁ আৰু তো মানুহগৰাকীৰ লগত ইমান ভাল ভাল কথা পাতি পাতি গৈছোঁ তাৰপিছত মানুহগৰাকী দৌৰ মাৰি আহি মোক কৈছে জানে জানে কি হৈছিল এতিয়া মানে হেৰি আমাৰ সৰুটো বাবুটো মানে হাৰ্ডলি সি তিনিবছৰীয়া সিটো ষ্টেচনৰ ট্ৰেইনৰ পৰা নামি ষ্টেচনত খোজকাঢ়ি গুচি গ'ল ট্ৰেইনখন ৰৈ থাকোঁতে আৰু মাকে মানে কি হ'ল শ্বাৰ্টটোৰ কাৰণে শ্বাৰ্টটো পিন্ধি আছিল খুলি দিলে খুলি দিয়াৰ কাৰণে গেঞ্জি পিন্ধি আছিল মাকে চিনি নাপালে গেঞ্জি পিন্ধি সি গৈ আছে এণ্ড ছাডেনলি মাকে ৰিয়েলাইজ কৰিছে যে এইটো আমাৰ অকণমানিটোৰ নিচিনা ঘূৰাই চাইছেতো হয় গতিকে মাক এজনীৰ কাৰণে আৰু তেতিয়াতো মোবাইল ফোন চোন একো নাছিল মাকে এনেকৈ ক'লে তেতিয়া ইটোও গেঞ্জি পিন্ধিছে সিও গেঞ্জি পিন্ধি আছে আৰু মই কেইদিনমান আগত এম টি ভিত মানে এটা প্ৰগ্ৰাম চাইছিলোঁ য'ত মানে দুটা ভায়েক ককায়েক মানে অমিতাভ বচ্চন এণ্ড শশী কাপুৰ তেওঁলোকে মানে লগ খাই এনেকৈ মন্দিৰৰ হেৰিত এটা ছিকুৱেঞ্চত আৰু তাত মানে সিহঁতি ইটোৱে সিটোৰ এম টি ভি লকেটটো দেখি চিনি আৰু মই কি কৈছোঁ জানা একো নাই আপুনি চিন্তা নকৰিব বিশ বছৰৰ পিছত সেই গেঞ্জিটো দুইটাই দেখি পেলাই ফুটাই
আপনার দলিয়াই দিলে আই নো শি ওয়াজ জাস্ট লুকিং এট মি যে মই কিবা ভুল ধারণা আছিল নেকি অ্যাবাউট দিস গার্ল মই ইমান সিরিয়াসলি গুৱাহাটীৰ পৰা অলমোস্ট আমি দিল্লী পাবলৈ হৈ গৈছে আৰু তেতিয়ালৈকে কথা পাতিলোঁ মোৰচোন চিন্তা কৰিব নালাগে আফটাৰ 20 ইয়াৰ্ছ দুয়োটাই একে গেঞ্জি সেইদিনাখন ষ্টুডিঅ'ত গ'লোঁ ষ্টুডিঅ'টো বৰ ধুনীয়া কিবা এটা ডাবিং আছিল চ' মই চবকে আচল কমফৰ্টেবল ফিল কৰাব চেষ্টা কৰোঁ যোৱাৰ লগে লগে বহক বহক এনেকৈ ডণ্ট ডু অল দিছ থিংছ কাম অন এনে চ' গতিকে তাত মৰম লগা মূঢ়া দুটা আছিল চ' মূঢ়াটো এটা মই ল'লোঁ এটা মই এইজনক দিলোঁ মই ল'লোঁ অলপ বহা বহা সি আকৌ চা আনি আছোঁ বাইদেউ আনি আছোঁ মই চোন নাই নাই নালাগে নালাগে সি কৈছে মই বহিব লাগিব সি বেচেৰা তাৰমানে তাৰ সি এনেকৈ মূঢ়াটোৰ কথা কওঁতেই সি থিয়তে মই তাৰ মূঢ়াটো লৈ গুচি আহিলোঁ তুমি এটা কথা নটিচ কৰিছা নাই লাইক আই ছিৰিয়াছলি ৱান্ট টু আস্ক ইউ দিছ ইজ দ্য ৰিয়েল পাৰ্চনেলিটি দেটছ হ এনেকুৱা খুংখাৰ ভয়ানক কেৰেক্টাৰটো কেনেকৈ কৰিছিলে কথা নটিত ছাচ আ ক্ৰুৱেল কেৰেক্টাৰ মই তাৰমানে একচুৱেলি কথা নহয় মই লিটাৰেলি ইট গেভ মি গুজবাম্পছ মই কান্দি মই ভয় লাগি গৈছে চাই আৰু সেইখন চিনেমা এটা একদম অনেষ্ট ফিডবেক দিওঁ চব ছোৱালীয়ে কিন্তু মেইল এক্টৰ নাইকিয়া কৰি দিলে মেইল এক্ট্ৰেছ ৱে নো ৱে আম সৰি আই ডিড সৰি কপিল আই ডো বাট ইট ইজ মোৰ অফ উইমেন অৰিয়েন্টেড অফ কোর্স ইট ইজ মোৰ অফ উইমেন বাট তাতো মানে উৰ্মিলা আছে পুনি আছে আশা আছে সীমা বাইদেউ আছে সীমা বা আছে আৰু ন আই ৰিয়েলি এপ্ৰিচিয়েট দ্য ডিৰেক্টৰ তেওঁ যে সেইটো পাৰ্স্পেক্টিভৰ পৰা ভাবিলে নহয় মানে জেনেৰেলি এতিয়া তেওঁ সেইটো কিন্তু আমি মন কৰিছোঁ যেনেকৈ জেক ইন জিল ৱেণ্ট আপ দ্য হিল টু ফেচ আ পেল অফ ৱাটাৰ জেক ফেল ডাউন এণ্ড ব্ৰোক হিজ ক্ৰাউন এণ্ড জিল কেম টাম্বলিং আফটাৰ সদায় বস্তুবোৰ বেয়া কথা কয় আই ডোণ্ট ন' ৱাই না জিল পৰি গ'ল তাৰ মূৰ ফাটি গ'ল এইটো অকণমানি ল'ৰা ছোৱালী একচুৱেলি কিবা এটা বস্তু আই ডোণ্ট ন' আই ষ্টিল কুডন্ট ফাইণ্ড দ্য চাইক'লজি বিহাইণ্ড ইট আৰু ঠিক তেনেকৈ বুঢ়ী আই সাধু মষ্ট অফ দেম আৰ লাইক অকণমান ডাৰ্ক একচুৱেলি যেতিয়া মানুহে কথানৈতিক যেতিয়া কিছু মানুহে হেৰিও কৰিছে মানে ক্ৰিটিচাইজ কৰিছে যে আৰে সৰু ল'ৰা ছোৱালীৰ গল্পবোৰ এনেকৈ এনেকৈ আৰু বেয়াকৈ দেখুৱাই নেকি তেতিয়া মই ভাবিছোঁ যে নহয় এইটোতো হয় তাতেই আছিল এনেকৈয়ে খুন্দে উই আৰ জাষ্ট শ্বয়িং ইট কিন্তু বস্তুটোতো তাতেই আছিল তেনেকৈ আছিল আৰু অনলি থিং ইজ দেট চাৰিটা যেনিবা ষ্টৰি তেওঁ ধুনীয়াকৈ মিলাই দিছে যে তেজীমলা গৈ পেলাই হেৰিৰ বিয়া খাবলৈ যায় বনলতিকাৰ বিয়া খাবলৈ যায় সেইটো যিটো পাইথন হা শ্বি ইজ মনীষা মনীষা বুলি ইউনিভাৰ্চিটি শ্বি ইজ এ ফাৰ্ষ্ট টাইম এক্টৰ আৰু গতিকে ইটো কেৰেক্টাৰ গৈ সিটো ষ্টৰীত সোমাই যায় যেনেকৈ মোৰ ষ্টৰিটোৰ পৰা আদিল হুছেইন গৈ সিহঁতৰ ঔটেঙাৰ ষ্টৰিটোত সোমাই যায় আকৌ কপিল আৰু আশাৰ ষ্টৰিটো কপিল গৈ বনলতিকাৰ বিয়াত সোমাই যায় যিটো হেৰি সাপৰ ষ্টৰিটো অজগৰ ষ্টৰি একদম নাছিল চ' হা চ' গতিকে তেতিয়া মোক যেতিয়া স্ক্ৰিপ্টখন দিছে তেতিয়া ভাস্কৰে মোক একচেপ্ট ফৰ সীমা বাইদেউজ কেৰেক্টাৰ মোক অপশ্যন দিছিল আৰু দিওঁতে তেতিয়া তেওঁ কৈছে যে পঢ়ি চোৱা যেনেকৈ যোনটো কেৰেক্টাৰ ভাল লাগে আৰু তাৰপিছত মই কৈছোঁ যে যিহেতু তেজীমলা ইজ লাইক স্মল শ্বি ইজ এ স্মল গাৰ্ল একৰ্ডিং টু দ্য হেৰি গতিকে আই ডোণ্ট শ্বুট ইট বাকী থাকিল তিনিগৰাকী মোৰ বিৰাট সেই কেৰেক্টাৰটো নেগেটিভ কেৰেক্টাৰটো কৰিব মন গৈছিল আৰু মই সেইকাৰণে মন গৈছিল বিকজ এগৰাকী লেডিৰ চকুত মই সেই হেৰিটো দেখিছিলোঁ ডেট কাইণ্ড অফ sadistic and হেৰি মানে মানুহৰ চকুকেইটাই যে বহুত কথা কয় সেই পাৰ্টিকুলাৰ লেডিগৰাকী সেই ফ্ৰেকশ্যন অফ ছেকেণ্ডৰ দেখা মোৰ মানে যিগৰাকী লেডি ইজ আ চৰ্ট অফ ভদ্ৰ মহিলা কিন্তু তেওঁৰ চকুত সেই বস্তুটো মই পটককৈ দেখিছিলোঁ এদিন চ' সেইটো থাকি গ'ল মোৰ ছাবকনচিয়াছ ষ্টেটত থাকি গ'ল যেতিয়া মই এই কেৰেক্টাৰটো পঢ়িছোঁ মই হৈছোঁ চকুৱে কাম কৰিব পাৰিব এই কেৰেক্টাৰটোত ইয়াত তাৰমানে মই যদি অকণ বেছি ভিলেইন টাইপ বিহেভ কৰোঁ ইট উইল নট লুক নাইচ আৰু তাৰপিছত মই যেতিয়া ভাস্কৰক ক'লোঁ যে ভাস্কৰ মই এই কেৰেক্টাৰটো কৰিব বিচাৰিছোঁ ভাস্কৰ হৈছে অ' মাই গড আই এম চ' ৰিলিভড কাৰণ মই এই কেৰেক্টাৰটোৱেই তোমাক কৰাব বিচাৰিছোঁ বিকজ তুমি মই ভাবিছিলোঁ যে তোমাক এইটো কৰি দিলে তুমি বেয়া পাবা
ফাৰ্ষ্ট অফ অল ইটছ এ মাদাৰ ইউ প্লেয়িং দ্য মাদাৰ অফ আ হেৰি ইয়াং গাৰ্ল হেণ্ড টেন মই কৈছোঁ না ইটছ নট ডেট ইট ইজ লাইক তুমি বয়সটোৰ কেৰেক্টাৰটো তুমি যদি ডাঙৰ বয়স এটাও কৰিবলগীয়া হয় ইফ আই হেভ টু প্লে চামবডি হুইজ লাইক ইন হিজ ইন আৰ ফিফটিজ অৰ লেট ফৰ্টিজ মই আই উইল বি মষ্ট হেপ্পী টু ডু দেট এণ্ড চিমিলাৰলি মই যদি সৰু ছোৱালীৰো কেৰেক্টাৰ এটা কৰিব লাগে আই ৱৰ্ক টুৱাৰ্ডছ ইট ন নট মেকিং ইট মানে মই মেনৰিজিমছখিনি সেইখিনি কৰি ল'ম বা আই উইল অবজাৰ্ভ দ্য চাইল্ড এণ্ড দেন ট্ৰাই টু ডু আৰু তাৰ কাৰণে অকণ ফিজিকেলি কাম কৰিব লাগে আৰু অকণমান ইম'শ্যনেলি এণ্ড মেণ্টেলি কাম কৰিব লাগে চ' এই কেৰেক্টাৰটো মই টোটেলি নিজকে ইনটক্সিকেট কৰোঁ মেণ্টেলি ইনটক্সিকেট কৰোঁ নট থ্ৰু হেৰি আৰু আনকি ভাস্কৰে কৈছিল যে এইটো কেৰেক্টাৰত শ্বি ইজ অলৱেইজ ইন এ ড্ৰাংকন ষ্টেট তো মই এবাৰ ভাবিছিলোঁ যে তাৰে লোকেল যিটো কাৰণ মানুহগৰাকীয়ে অনবৰতে খাই থাকে তো শ্বি ইজ লাইক বাঁহৰ চুঙা তাত এনেকৈ ভৰাই পেলাই থৈ দিয়ে তো মই ভাবিলোঁ আৰু মই সেই ঠাইডোখৰৰ পৰা পটককৈ উঠি নাযাওঁ you know i tire myself mentally aru hetu hua karone ki hol eta samoyt mane mor iman mo tu bhari hoi thage so i'm always in a intoxicated state so it is all about your mind mane we can bring that state you can be happy you can be sad it's all about your mind mo hekane hokoluke ko especially the younger generation mor bhagin kita eta horu one is hardly 20 and one is hardly 14 je tumalukor bhitorot na hoy tumake jodi anilu anadele that you want to work out you want to do something hetu kintu hoi jabo aru process to reverse korbo pari age reversing process ata ase which I saw in a very nice heri etu mind valley buli koy there is the age reversing process to kintu kobonwara ke ma horu pra kori asilu মানে ৱে ইউ ৰিভাৰ্ছ ইউৰ এজ মই সৰুতে দেখাত যেনেকুৱা আছিলোঁ মই অকণমান চাগে এতিয়াতকৈ ডাঙৰ নিচিনাহে লাগিছিল চাগে অকণমান মানে ডিউৰিং মাই হেৰি আৰু নায়ক চিনেমাখনৰ সময়ৰ ডেইজখিনি কথা কৈছোঁ নায়ক বা অন্য এক যাত্ৰা এনেকুৱা জাতীয়খিনিত সেইখিনিত মই অকণমান ডাঙৰ নিচিনা হৈ গৈছিলোঁ বিকজ ভাল লাগে ন শাৰী চাৰি পিন্ধাই দিয়া ফিল কৰোঁ কিন্তু এতিয়া তাৰপিছত মই দেখিলোঁ ন' ডেটছ ৰং লাহে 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 নেচাৰেলি নট থ্ৰু এনি কাইণ্ড অফ চাৰ্জাৰী অৰ নাথিং বুটক্সো টক্সটো গাৰ্লছ নেভাৰ মোকতো কোনো ক্লিনিকে নল'বই এজ ব্ৰেণ্ড এম্বেচেডৰ কিন্তু ন' বটক্স ন' ফিলাৰ্ছ মোক ফিলাৰ্ছ মাৰিব খুজিছোঁ মোক নালাগে মই ৱৰ্কআউট কৰি দিয়াৰ লগে লগে মোৰ মুখখন ঠিক হৈ যায় কাফি খুবচুৰত থেংক ইউ আপুনি কপিলৰ বেষ্ট ফ্ৰেণ্ড হয় নেকি কপিলৰ মই একদম বেষ্ট ফ্ৰেণ্ড নহয় আপুনি কথা বতৰা একদম মিলে দেখোন ৰিয়েলি অঁ আমি দুটাই খুব কাজিয়া কৰোঁ মই সেইদিনাখন গৈছিলোঁ তালে ইয়াৰ এখন পৰিক্ৰমা ও পৰিক্ৰমা অ ইজ এ ডাইৰেক্টৰ নহয় নহয় হেতুত কপিলে নাই গোৱা মোক সেইটো কথা ও পৰিক্ৰমা ডাইৰেক্টৰ তুমি কপিলে তোমাৰ কথা বহুত ভাল ভাল কৈছে হ মানে কি কথা বতৰা বহুত মোক ৰাণীবাই কৈছিলে ইহঁত দুটা কৈছিলে আৰু এনেকে যে কয় যে উই আৰ জাষ্ট ফ্ৰেণ্ডছ we are friends ami kamot ami duta friend amar duta type to ekai kaam kora mane when we are in the set or we are in the whatever zone tetia hetu amar karone ekdom ami duta we become like saints amar kamor bahire we don't like anything else aru ami jak ji commitment dim hetu pura commitment pura kori aru before schedule hek korbo chesta koru mane we are cooperative okay apuna jodi khuru theater like amateur theater ji apnake kori ase or films both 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 ekdom mane it's like your right eye and left eye because ki hoy moi right eye so kumari left eye mari and duita smart so ki hoy stage so many characters jibur ma jibonot sake cinema koribo nepam hollywoodot golo na then we can produce we can do নহয় জানো গতিকে মই সেই সেই হেঁপাহখিনি মোৰ ষ্টেজত পূৰা হয় আৰু চিনেমাৰ ক্ষেত্ৰতো চিনেমা অলৱেজ উইল বি মাই লাভ বিকজ চিনেমাই আমাক অস্তিত্ব দিলে আই কাম ফ্ৰম এ চিনেমা বেকগ্ৰাউণ্ড চ' তাৰপিছতে মানে চিনে সৰু ফাৰ্ষ্ট কেমেৰাটো জীৱনত দেখিছোঁ চিনেমাৰ কেমেৰা বোথ আৰ ইকুৱেলি টাফ বোথ আৰ ইকুৱেলি টাফ ইফ ইউ আৰ নট ট্ৰু টু ইট মানে যদি ইফ ইউ আৰ ট্ৰু টু ইট এণ্ড ইউ গ' ইন টু দেট কেৰেক্টাৰ জ'ন য'ত ফৰ ইনষ্টেঞ্চ ইফ আই হেভ টু প্লে' আ পাৰ্চন হুইজ
ভেরি সিক এন্ড সিইং দ্য লাস্ট ডেজ অফ হার লাইফ মই রেফারেন্স কিছুমান লম যেনে দ্য লাস্ট লেকচার বলে এখন কিতাব আছে র্যান্ডি পশ তেখেতর তেও মানে মানে সেইটো সেইটো ডিরেক্টরে করায় বেচারা অ্যাক্টরটোর উপায় নাই কেতিয়াবা ডিরেক্টর হ্যাজ তেও মুরব্বী যেতিয়া আমি সিনেমাখন করে থাকো ডিরেক্টরজন মুরব্বী অ্যাকচুয়ালি মই ডিরেক্টরক ফলো যে মানে বেমার বয়স হলে কাহিবই লাগিব কপিবই লাগিব কিয় আই হ্যাভ সিন ওল্ড পিপল হু আর লাইক ভেরি ওয়েল বিল্ট এতিয়াও ধুনিয়া চলি আছে like you said earlier mentality no etu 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 feel korbo lagibo absolutely kio ami feel korbo no aro moi ta mor jodi tenuka character ta koribologia hoy moi tekhetor jitu porhilu biopic tu mane enuka ta hoy je eta university like ajon lecturer re mane last lecture hisabe eta lecture dibo lage as if you are giving your last lecture tetia tekhete jitu last lecture dibo jabo actually he tu tekhetor last lecture boli teo jane He has been given 6 months time. Teo tekhetok doctore somah time dise after that tekhet dhukabo because he has cancer and which is like in the last stage. So he somah teo kenekoi nijor ghorkhon nijor manukhini kenekoi teo gote life to kenekoi organize korise till the time he to teo it's a book the last lecture boli so আমার লাইফটো তেনেকুয়া আমিহে ভাবো ইনডেফিনেট পিরিয়ডর কারণে আমার লাইফটো দীঘল অ্যাকচুয়ালি নহয় আমি যদি সঁচাকৈ যদি ভাবো আমি যদি নিজকে একটা ডেডলাইন দি দিও মই যদি নিজকে একটা ডেডলাইন দিও যে ফর ইনস্টেন্স আল লিভ টিল 60-65 এনেই কইছো দে আই ওয়ান্ট টু লিভ টিল 100-200 আর আই ওয়ান্ট টু বি লাইক এটা মই যে পর্দাল পিন্ধি আছো মই ওয়েন আই বিকাম ওল্ড মই কুইন এলিজাবেথর নিচিনা কাপড় পিন্ধিম স্মল ব্যাগ এটা লম আর এনেকে সো গতিকে মই ভাবো যে লাইফ আমি লাইফটো শর্ট বুলিয়ে লব লাগে লৈ তারপর আমি কাম করে গিয়ে থাকব লাগে যে আজি মই মা দেউতাক বেছি সময় দি কিয় ভাল পাওঁ বিকজ মোৰ এনেকুৱা লাগে টুমৰ' আই মাইট নট বি দেয়াৰ আই ডোণ্ট টেল দেম দিজ আৰ ভেৰি দুখ লগা কথা এইবোৰ ক'ব নাপায় নিজৰ মনত সেই হিচাপে বা ফ্ৰেণ্ডজৰ ক্ষেত্ৰতে কোনো মই এতিয়া মোৰ ফ্ৰেণ্ডকেইজনী আহিলে আমি এইকেইটা পইণ্ট গাড়ীত ফুৰাবলৈ লৈ যোৱা ক'ৰবাত লৈ যোৱা সেই মানে আই ট্ৰাই টু ব্ৰিং স্মাইলছ টু দে লাইফ আই ট্ৰাই যে মই এতিয়া মোৰ ভাগিনকেইটাক মই ৱৰ্কআউট কৰাব বিচাৰোঁ কিয় চ' ডেট দি লাৰ্ণ এইটোৱে সময় আমি সিহঁতৰ বয়সৰ পৰাই শিকিছিলোঁ ইউ ন টু ৱৰ্ক হাৰ্ড মই মোৰ বাইদেউকো কওঁ যে কাম মই আগতে স্কুলৰ পৰা আহি মোৰ এতিয়াও মনত আছে চিংকত দিনৰ কাঁহী বাতিখিনি থাকে নহয় আমাৰ দিনততো চব শুৱে ন স্কুলৰ পৰা আহোঁ 3 বজাত স্কুল বাছৰ পৰা নামিয়ে ফাৰ্ষ্ট থিং দেট আই ডু গৈ চিংকত ধমাধম কাঁহী বাতিবোৰ মাজোঁ ৱেন আই ৱাজ ইন ক্লাছ 3 মই তাকে কওঁ মোৰ মায়ে তাকে কয় যে এই ক্লাছ 3 আৰু একদম চাফাকৈ মাজোঁ দেই একেবাৰে চাফাকৈ আৰু সেই বস্তুটোৱে আজিলৈকে কামত দিছে এনি চিটুৱেশ্যন পুট মি আল বি থ্ৰু মই মানে মই ইনফেক্ট ভাবিছিলোঁ তোমালোকে কৈছা যে ষ্টুডিঅ'ত বহুদিন খোলা নাই দৰকাৰ পৰিলে আমি চাফা তাফা কৰোঁ আজি আমি অলমষ্ট কিমান 1.5 মাহৰ পিছত সোমাইছো নাই লাষ্ট লাইভত অৱস্থা বেয়া আছিলে ৰুমটো চ' মই লিখিছোঁ আমি উই আৰ ৰিয়েলি ট্ৰাইং হাৰ্ড কাৰণ আজি ৰাতিপুৱা অলপ সোনকালে আহি পেলাই ই মই মানস দা আমি 3 লাগি আছোঁ চাফা চাফাই চাফাই অভিযান মই আহোঁতে গোটেই ঘৰ তিতি আছে তলত চ' মই মেছেজ কৰিছোঁ চৰি চেৰিফাক যে কিছুমান কোৱেশ্যনছ দি লৈছোঁ এতিয়া চৰি ৰুমটো অলপ আনটাইডি হৈ আছে নট মাছ স্পেচিয়েলি দ্য ষ্টুডিঅ' ইজ অ'কে ষ্টুডিঅ' ইজ ক্লিন ডোণ্ট ৱৰি চ' যেতিয়া সোমাব লেফ্ট ৰাইট চাব লাগে চিধা ষ্টুডিঅ' চিধা ষ্টুডিঅ' দিছে এখন এখন এল্টো এখন আছিল এখন স্কৰ্পিঅ' হৈ গ'ল কাৰ স্কৰ্পিঅ' হয় আমিও নাজানো ইহঁতৰ ঘৰৰ বাহিৰত পাক কৰি গুচি গ'ল গেটৰ ভিতৰত সেইখন বন গজিলেগৈ এতিয়া তাতে থাকি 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 আৰু আজি কি হৈ গ'ল সিহঁতৰ এণ্ট্ৰিটোৰ আগত কোনোবাই স্কুটাৰ আৰু বাইক ৰাখি থৈ দিলে চ' লিটাৰেলি আমি আৰু এটা মানে এনেকৈ কেলৈ হৈ জানে মানুহখিনিয়ে যাতে হেল্থ কনচিয়াছ হয় ধুনীয়াকৈ সোমাই আহিব পাৰে চাৰিদিন এই ডাঙৰ হেজ এজোপা আছে হেজজোপা আৰু ৱালৰ মাজত ইমানকণমান গেপ আপুনি সেই গেপটো দি সোমাব লাগে
চ' মানুহ এনেকৈ সোমাব নোৱাৰে এনেকৈ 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 কথা এনেকৈ সোমাব লাগিব মই একদম ভাবিছোঁ এইটো যে ক'ব হি উইল জাষ্টিফাই যে আমি এনেকুৱা কিয় ৰাখিছোঁ বিকজ সকলোকে আমি হেল্থ কনচিয়াছ হোৱাটো বিচাৰোঁ মই কালিয়া কৈ আছোঁ এটা কাম কৰিম আমাৰ ইয়াত আমি ঘৰত চাবি কৈছোঁ ইয়াত ইমান ডাঙৰ ডাঙৰ ভাল ভাল মানুহবোৰ মোৰ মাতো আহে এই হেডজোপা মই এনেকৈ এনেকৈ চুচে চুচাই আহে আমাৰ বেয়া লাগিছে আমি কাম কৰোঁ ৰছী বান্ধি পেলাই স্কৰ্পিঅ'খন বান্ধি দিওঁ হেডডাল স্কৰ্পিঅ' যদি ভুলতে ওলাই হেডডালো গুচি যাব লাগে ইমান ক্ৰিয়েটিভ আইডিয়াজ ইউডিৰ আছে নহয় মই চামটাইমছ মই ভাবোঁ আইনষ্টাইনৰ পিছত চাগে বুদ্ধিত বৃহস্পতি আইনষ্টাইনৰ লগত কম্পেয়াৰ কৰি সেই কৰোঁ ডোণ্ট আস্ক মি এবাউট মাই মেথছ স্কোৰ্ছ এনি মোৰ দেন এগেইন বাইনে কথা পাতি কেনেকুৱা লাগিছে আৰু এক মিনিট লেট মি জাষ্ট মোৰ মুখখন শকত হৈ যাব নহ'লে ইমান হাঁহিছোঁ নাই হাঁহিলে খীণাবহে অঁ নাই মানে অকণমান অকণমান হেৰি কৰি লৈছোঁ অহাৰ লগে লগে কৈছে ন শকত হৈছোঁ বুলি সেইকাৰণে আৰু নিজৰ চিনেমাটো লোৱা নাই গম পাইছে যে জাইফা বা বহুত শকত ল'ব নোৱাৰি এখন কৰিম বুলি গম নাপালো শ্বুটিং ষ্টাৰ্টো হৈ গ'ল হিৰো বেলেগ হ'ল চিনেমা শ্বুটিং শেষ হোৱাৰ পিছত গম পাইছোঁ চিনেমা এখন কৰিলে বুলি মাজতে মোক লৈ এখন কৰিলেগে দাৰ্জিলিং লৈ গ'ল নাই নাই আমি এটা কাম কৰিম অঁ তোমাৰ লগত চিনেমা কৰিলে কৰিলে অঁ মানে দাৰ্জিলিং ফুৰাব লৈ গ'ল চিনেমা নহয় দাৰ্জিলিঙত গৈ এনেই ফুটিং ফুটি কৰিলোঁ কেইটামান চিন ল'লে মই বেয়া এক্টিং কৰিলোঁ বুলি চিনেমাখনে বন্ধ কৰি থৈ দিলে কি কোৱা অঁ তোমাৰ লগততো কিবা এটা কৰিলে নহয় আমি এটা কাম কৰিম আমি উইল মেক ইউ ফিল গিল্টি পৰিক্ৰমা যেতিয়া ৰিলিজ হ'বলৈ হ'ব আমি প্ৰমোশ্যন কৰি দিম এষ্টাৰ্ছ প্ৰমোশ্যন কৰিব কৰি দিম কৰি দিম আমি তেনেকুৱা কৰোঁ এই কিছুমান থাকে নহয় যেনেকৈ মাস্কখন ইয়ালৈকে পিন্ধে মই নিদিওঁ মই ল'ম ইট উইল বি লাইক দ্যাট অনলি আমি প্ৰমোশ্যন কৰি দিম অঁ সেইটো এটা কথা আমাৰ ইমান বাজেট নাছিলে অ' আচ্ছা আচ্ছা সৰু বাজেটত গৈছোঁ আমি দেখিছা মোৰ নিচিনাটো এতিয়া ডাঙৰ এক্টৰে এফোৰ্ডে কৰিব নোৱাৰে ন আৰু এতিয়া মোৰেই বদনাম ওলাব যে মই বহুত পইচা লওঁ মই খালি এখন চিনেমা খুব ভাল পাইছো লাভ ষ্টৰীখন বিকজ লাভ ষ্টৰীত মই সেই শ্বটটো কুমাৰ গৌৰৱ আৰু মই তেতিয়া আই ৰিমেম্বাৰ মই কোচত বহি চাইছো আৰু কেলভিন হলত চাইছো আৰু তাতে এটা ডাঙৰ চাই এটা খুটা এটা আছিল এনেকে কিবা চাব লাগে মই মানে কোচত বহি চাইছোঁ আৰু এই যে হেলিকপ্টাৰখন হুকে উৰাই দিয়ে আৰু তাৰপিছত কুমাৰ গৌৰৱ সেই হেলিকপ্টাৰখনত থাকে বাকীখিনি আই ডোণ্ট ৰিমেম্বাৰ দ্য ষ্টৰী মানে যেতিয়াৰ পৰা চাবলৈ ষ্টাৰ্ট কৰিছে মানে চিনেমা চাবলগীয়া কাৰণে চাই নে চাই আপুনি নাই নাই একদম যেতিয়াৰ পৰা মই ছিৰিয়াছলি চোৱা হ'লোঁ এজ এন এক্টৰ সেইটো টাইমটো কেতিয়া আফটাৰ মাই একচুৱেলি মই হেৰিলৈকে ভালকৈ চিনেমা চোৱাই নাছিলোঁ টিল মাই পষ্ট গ্ৰেজুৱেশ্যন অনেষ্টলি মানে পঢ়ি মেলি অহাৰ পাছত যেতিয়া নিজে চিনেমাত সোমালোঁ এণ্ড দেন উই ষ্টাৰ্টেড ডিছকাছিং চিনেমা আৰু বিদ্যুৎ চক্ৰৱৰ্তী তেখেতক লগ পালোঁ বিদ্যুদাক লগ পাওঁতে তেওঁ মানে মোৰ গুৰু নিচিনা হৈ গ'ল আপুনি দিল্লীত এম এ কৰিছিলে মানে এম এ কৰিছিলোঁ আহি পিনি কেনেকৈ সোমালে একো তাৰমানে মোৰ তাৰ আগতে মই চাইল্ড আৰ্টিষ্ট আছিলোঁ চ' আই ষ্টাৰ্টেড অফ ইন 1990 এজ এ চাইল্ড আৰ্টিষ্ট তাৰপিছত কৰি মেলি ঠিক ইউনিভাৰ্চিটি ডে যোৱাৰ আগে আগে এৰি এই মানে চিনেমা শেষ কৰি গ'লোঁ আৰু তেতিয়া মই 4খনমান চিনেমা কৰিছোঁ আৰু বহুত দূৰদৰ্শনৰ ছিৰিয়েলছবিলাক কৰিছিলোঁ আৰু বাকীবোৰ সেইবোৰ চিলড্ৰেন ফিল্মছ আছিল এখনৰ বাদে এইখন ৰিলিজ নহ'ল তাৰপিছত উভতি অহাৰ পাছত ছাডেনলি মই দেখিলোঁ যে চিনেমা এখন চিনেমাৰ পোষ্টাৰ দেখিছোঁ আৰু পোষ্টাৰখন দেখি মোৰ এনেকুৱা লাগিছে যে ইটছ মোৰ অলেছ আ বি গ্ৰেড কাইণ্ড অফ আ হিন্দী চিনেমা হা এনেকৈ যে লাগি থাকে ছাডেনলি মোৰ যে আখৰকেইটাতো দেখাততো অসমীয়া তাৰপিছত নো নো এইখন চাগে বেংগলী চিনেমা তাৰপিছত সেই চিনেমাখন গম পালোঁ অসমীয়া চিনেমা আৰু মই চাবলৈ গ'লোঁ চাবলৈ গৈ মই দেখিছোঁ হলত এনেকুৱা মানুহ ভৰ্তি একদম ছিৰিয়ে ছিৰিয়ে বহিছে এণ্ড কোৱালিটি ৱাইজ অফ কোৰ্চ ইট ৱাজ লাইক নট আ ভেৰি হাই কোৱালিটি ফিল্ম কিন্তু ইমান বেছি মানুহ একদম চবেই হুইচল বজাইছে তাতেই নাচিছে পইচা দলিয়াইছে এণ্ড সেইখিনি সময়তে জুবিনে মোক বিচাৰি আছিল
চিনেমাখনৰ কাৰণে মই জুবিনক কৈছোঁ ন মই ডিস্কো চিনেমা নকৰোঁ বিকজ মই এখন চাই আহিছোঁ আৰু সেই চিনেমাখন মোৰ কাৰণে মানে মই কৰিবলৈ অলপ দিগদাৰ পাম গতিকে মই নকৰোঁ চিনেমাখন তোমাৰখন কৈছে নহয় নহয় সি মানে তেতিয়া আৰু একদম পুৰা মিউজিক ছিষ্টেম এটা লৈ আহিছে আৰু আনি গানকেইটা শুনাইছে তাৰপিছত গানকেইটা শুনিলোঁ মই বোলো অ' গানকেইটাতো ভাল তাৰপিছত মই ক'লোঁ যে মই বোলো প্লিজ খালি ডোণ্ট মেক ইট ডিস্কো হা মানে ডিস্কো টাৰ্মটো মই ইউজ কৰোঁ যে মানে ইউ কান গ' বেক ইট কেন কান্ট বি ৰিগ্ৰেচিভ ইয়াৰ ইউ কান ইমিটেট আ হিন্দী চিনেমা ডেট টু আ প'ৰ এপ্লিকেশ্যন ইউ ন' ইউ কান মেক এ বেয়া ডাবাং এখন ডাবাং ইট ছেল্ফ ইজ ভাইয়ে বেয়া পাই যাব পাৰে মোক ডাবাঙৰ নিচিনা এখন বি গ্ৰেড ডাবাং এখন যদি আমি ইয়াত বনাওঁ কেনেকুৱা লাগিব ইউ ইউ উড ফিল গুড ইয়াৰ মই তেতিয়াই বিকজ তাত মই ভাল দিল্লীত অৱশ্যে কিছুমান খুব ভাল চিনেমা চাইছিলোঁ আমি গোটেই ষ্টুডেণ্টছবিলাকে আমাৰ এটা গ্ৰুপেই আছিল হিষ্ট্ৰী চ' আমি গৈ গৈ মাজে মাজে আৰু অকণমান চাওঁ তো ইয়াত আহি মই ছাডেনলি আমাৰ অসমীয়া চিনেমাৰ যিটো কেৰেক্টাৰিষ্টিক্স আছিল খুব ধুনীয়া আছিল অসমীয়া চিনেমাবোৰ ইফ ইউ চি অল দ্য অসমীয়া ফিল্মছ বিফৰ দ্য ডাউন শ্লাইড মানে হিন্দী চিনেমাটো বেয়া চিনেমা বেয়া ষ্টৰী বেয়া গান তেনেকুৱা হৈছিল ন হিন্দী চিনেমা যেনেকৈ নামি গৈছিল অসমীয়া চিনেমাৰো ট্ৰেণ্ডটো নামিছিল চ' কল কমাৰ্চিয়েল চিনেমা আৰু চ' কল কমাৰ্চিয়েল চিনেমা য'ত মানুহবিলাকে এনেই আৰু দে ডোণ্ট হেভ টু পুট দে ব্ৰেইন জাষ্ট চাই পেলাই গুচি আহে আৰু ৰাইট ঠিক তেনেকৈ অসমীয়া চিনেমাটো হৈছে আনডাউটেডলি কিন্তু মই সেই সেই ফেজটো নাই পোৱা অসমীয়া চিনেমাৰ মই মানে ভাল ফেজটো পাইছিলোঁ য'ত ছিৰিয়াছ ফিল্ম মেকিং ৱাজ দে আৰু চিনেমা বেছি ছিৰিয়াছ হোৱা ষ্টাৰ্ট হৈ গ'ল উইচ ৱাজ অলছ' ভেৰি ৰং মানে মানুহে ছিৰিয়াছ চিনেমা কৰিলে অসমীয়া মানুহৰ আকৌ এইটোৱে প্ৰব্লেম ন চবেই নেশ্যনেল এৱাৰ্ডৰ কাৰণে কৰে কোনো অডিয়েঞ্চৰ কাৰণে নাভাবে তেতিয়া মানে নেশ্যনেল এৱাৰ্ডৰ কাৰণে যোৱা চিনেমাবোৰো কেতিয়াবা কোৱালিটি বেয়া হয় সাংঘাতিক বেয়া হয় আৰু ৰজত কমল এটা পাই পেলাই ঘূৰি আহে চ' ইটছ এ মিছকনচেপশ্যন একচুৱেলি বেয়া চিনেমা এখন বিকজ অকল এখনেই অসমীয়া চিনেমা গৈছে গতিকে ৰজত কমল এটা লৈ ঘূৰি আহিছে তেনেকুৱা বেলেগ বেলেগ ভাষাৰ চিনেমাবোৰ যেনেকৈ যায় চ' নাও আই ৱণ্ট টু চে যে আহি যেতিয়া এইটো ট্ৰেণ্ড দেখিলোঁ মোৰ অলপ দিগদাৰ লাগিছে কিন্তু সিহঁতি মোক এনেকৈ কনভিন্স কৰিলে যে মই কৰি দিলোঁ চিনেমাখন আৰু তাৰপিছত ওলোৱাৰ পিছততো মোৰ লাজো লাগে ইট ৱাজ টু কমাৰ্চিয়েল মানে কমাৰ্চিয়েল হওক পইচা ইনকাম কৰক কিন্তু ইট শ্বুড হেভ চাম কাইণ্ড অফ এ ষ্ট'ৰী আৰু দে হেজ টু বি চাম ডিচিপ্লিন ইন দ্য শ্বুটিং আৰু তাত শ্বুটিঙত ডিচিপ্লিন নাছিল গৈ গৈ বহুত দিন শ্বুট হৈছে বা হেৰি হৈছে চ' সেইবোৰ বস্তু এতিয়া আই হোপ জুবিনে ৰেক্টিফাই কৰিছে বাট মষ্ট অফ দ্য টাইম মানে ইট ৱাজ লাইক এ পিকনিক ইউ ন' এভৰি ওৱান ইজ লাইক মেৰি মেকিং দেৰ সকলোৱে ফূৰ্তি চুটি কৰি আছে তাৰপিছত মই দেখিলোঁ যে না এনেকৈ হ'লেতো নহ'ব দিছ ইজ নট মাই কাপ অফ টি চ' তেতিয়া ভাগ্য ভাল মই বিদ্যুৎ চক্ৰৱৰ্তী গুণগুণ গানে গানে লগ পালোঁ অন্য এক যাত্ৰা বা নায়ক নিচিনা চিনেমা কৰিলোঁ য'ত ডিচিপ্লিন ৱাজ দেয়াৰ দেই একদম 100% ডিচিপ্লিন ৱাজ দেয়াৰ কিন্তু বিদ্যুৎ দা বিকি মাই মেণ্টৰ তেওঁ মোক ক'লে যে তাৰপিছত আমি অহিৰ ভৈৰৱ চিনেমাখন যেতিয়া কৰিব গ'লোঁ তেতিয়া তেওঁ মোক ক'লে যে ইউ আৰ ডুইং এ স্কিজোফ্ৰেনিয়া স্কিজোফ্ৰেনিক কেৰেক্টাৰ আৰু যাৰ স্কিজোফ্ৰেনিয়া থাকে তেওঁ আদাৰৱাইজ নৰ্মেল কিন্তু তেওঁ হেলুচিনেট কৰে গতিকে তুমি কিন্তু খুব ইণ্টাৰনেলাইজ কৰিব লাগিব চ' তুমি লাইনডাল এনেকৈ ড্ৰ কৰিব লাগিব যে তুমি অকণমান যদি বেছি কৰি দিয়া ন ইট উইল বি ফিজিকেলি পগলা নিচিনা লাগিব যেনেকৈ মই কথানদীত ইজ এ ভেৰি থিন লাইন য'ত মই কথানদীত আই কুড হেভ বিন গুলচন গ্ৰোভাৰ বাট আই বা শক্তি কাপুৰ আই ডিণ্ট বিকাম শক্তি কাপুৰ গুলচন গ্ৰোভাৰ চ' আই ৱণ্টেড টু প্লে উইথ মাই আই চিমিলাৰলি ইয়ৰ আই চেজ এভৰিথিং ইভেন এ স্কিজোফ্ৰেনিক পাৰ্চন ইজ লাইক হেলুচিনেট কৰে বা এন অৰ্টিষ্টিক পাৰ্চন উইল ট্ৰাই টু লিচন টু ইউ হি উইল নট লুক ইন টু ইউৰ আইজ এণ্ড হি উইল জাষ্ট লিচন টু ইউ থ্ৰু দ্য ইয়াৰ্ছ এণ্ড কিপ অন স্মাইলিং অৰ ছামথিং চ' এজ এ যদি মই অৰ্টিষ্টিক চাইল্ড এটা কৰোঁ কৰি পেলাই মই যদি তোমাৰ চকুলৈ চাই আই ষ্টাৰ্ট এক্টিং দেটছ নট বিকজ দে অলৱেজ মই অৰ্টিষ্টিক মাইনাবিলাকক মই যেতিয়া হেৰি কৰোঁ মন কৰোঁ ইমান দুখ লাগে মানে কিন্তু সিহঁতি খুব স্পেচিয়েলি হেৰি হয় দেই এণ্ডাউট হয় তেওঁলোকৰ মানে কিছুমান বস্তু খুব ষ্ট্ৰং হয় সেইকাৰণে তেওঁলোকে বহুত আগতে শুনা পায় সেইকাৰণে তেওঁলোকে এনেকৈ এনেকৈ থাকে বস্তুবোৰ বহুত সোনকালে পাৰ্চিভ কৰিব পাৰে ছিমিলাৰলি স্কিজোফ্ৰেনিয়াৰ ক্ষেত্ৰত তেনেকুৱা চ' দ্য এডুকেশ্যন দেট আই গট ফ্ৰম মাই মেণ্টৰ অৰ দি চাম অফ দ্য ডিৰেক্টৰ্ছ আই ৱৰ্ক উইথ নট অল দ্য ডিৰেক্টৰ্ছ চাম অফ দ্য ডিৰেক্টৰ্ছ মই তেওঁলোকৰ পৰা যথেষ্ট কথা শিকিলোঁ তাৰপিছত মই ভাবিলোঁ যে মই অকণ ধৈৰ্য ধৰিম বাট আই উইল ডু অনলি ছিলেক্টিভ ফিল্মছ আৰু ফৰ্চুনেটলি এভৰি ইয়াৰ ভাল চিনেমা কেইখনমান পালোঁ কৰিবলৈ এণ্ড চ' আই হোপ ইন ফিউচাৰ অলছ' আইল ষ্টিক টু ইট আৰু মই ট্ৰেণ্ডত কেতিয়াও যোৱা নাই মোক
আনকি সেই হিচাপে এডভাইস করা হয়েছিল যে ইউ আর লাইক আ আইস মেডেন ইউ নো তেতিয়া খুব সিডি উলাইছিল বিহু ডান্সর সিডিবুর কিয় করা নাই কিয় নকরা মানুহে মানুহর উসর চাপিব নোৱাৰি বা অমুক তমুক কিন্তু মই তেতিয়া ভাবিলো যে নহয় দ্যাট ইজ নট মাই ফোর্টি মানে বিহু মই তেনেকৈ আর মই হেতু টাইপত মই কথা কও অ ককাইদেও এনেকৈ মানে আই কেন প্লে আ মই টগর ক্যারেক্টারটো ইন ভগা খিৰিকী জানো বৰুৱার মোৰ যিখন লেটেস্ট রিলিজ হব তাতো মই গাঁৱৰ ছোৱালী এজনী প্লে কৰিছোঁ সো আই ফেল্ট ভেরি কনভিন্সিং যে এজনী গাঁৱৰ ছোৱালী তাই ইংলিশ গ্রাজুয়েট কিন্তু তাই গাঁৱৰ ছোৱালী নিচিনাই কথা কব কিন্তু সেইবুলি ইমান সুৰ দরকার নাই মানে আপার আসাম বা লোয়ার আসাম কিনা একটা সুরর কি প্রয়োজন আছে অ প্রোভাইডেড অকনমান ক্যারেক্টারটাই যদি ডিমান্ড করছে ইটস এ ডিফারেন্ট থিং কিন্তু যে বস্তু হিসাবে সিডিবুর হয়েছিল বিহু পার্টিকুলারলি বিহু সিডিবিল সেইটোত মানে গোটে অ্যাক্টিংয়ের ট্রেন্ডটো অসমীয়া মানুষ চেঞ্জ করলে বা অসমীয়া ক্যারেক্টারিস্টিক চেঞ্জ করলে পিপল বিকেম ভেরি ড্রামাটিক আফটার দ্যাট মানে ইন জেনারেলও মানুষের ঘর বিকজ সিনেমা ইনফ্লুয়েস ইজ সোসাইটি নাটকে যেনেকে ব্রিং চেঞ্জ ইন দ্য সোসাইটি নাটকে ইজ ভেরি রেভলিউশনারি বস্তু এটা নাটকে গোটে সোসাইটিখন চেঞ্জ করে দিব পারে মানুষের পারসেপশন চেঞ্জ করে দিব পারে সিমিলারলি সিনেমায় চেঞ্জ করে মানুষের বিহেভিয়ারাল প্যাটার্ন আজি বহুতে সলমান খান হব বিচার কিয় বিকজ হি সো পপুলার গুড ব্যাড আগলি হোয়াট এভার হি ইজ কিন্তু তেও ইনফ্লুয়েস করবলে সক্ষম হয়েছে সিমিলারলি মই ভাবু যে ইফ উই ডু গুড ফিল্মস উইচ আর এন্টারটেইনিং অফকোর্স ইট হ্যাজ টু এন্টারটেইন মই কোৱা নাই যে মানুহে গৈ পেলাই নখ কামুৰি কামুৰি নুবুজাকে বহি থাকক আর একদম নঙলাখন খুলি তেও গরু গাড়িত নুঠালৈকে লাস্টলে মানুষ চুলি সিঙ্গি দিছে মোতকৈ বয়সত সৰু হয় মই আৰু ভাল পাওঁ বিকজ তেওঁলোকৰ আইডিয়াজবোৰ মোতকৈও এডভান্স হয় তেওঁলোকৰ বয়সত মেবি মোৰ সিমানখিনি আইডিয়াজে নাছিল যদি থকা হলে মই আৰু ভাল কৰিব পাৰিলোহেঁতেন ইন অল মাই আদাৰ ফিল্মছ যিবিলাক চিনেমা মই অলৰেডি কৰিলোঁ যেতিয়াৰ পৰা একদম বুজা হৈছোঁ দেটছ এ ডিফাৰেণ্ট থিং কিন্তু এতিয়া নতুন যিখিনি ডিৰেক্টৰ্ছ আহে তেওঁলোকৰ যিটো টেকনিকেল নলেজ বা তেওঁলোকে যিবোৰ স্ক্ৰিপ্ট লৈ আহে আৰু তেওঁলোকৰ লিখ মানে আই ফিল চ' গুড ইউ ন' এতিয়াৰ ল'ৰা ছোৱালী যিখিনি আহিছে ফ্ৰম 2015 অনৱাৰ্ডছ আই কুড চে মানে মই ভাস্কৰৰ ক্ষেত্ৰতে দেখিছোঁ তাৰ আগত ৰজনী বসুমতাৰীক পাইছোঁ ৰজনী বসুমতাৰী অৱশ্যে অনুৰাগ চিনেমাখন বিদ্যুৎ চক্ৰৱৰ্তীৰ লগত তেওঁ প্ৰডিউচ কৰিছিল তেতিয়া ডিৰেক্টৰ নাছিল সো ঠিক তেনেকৈ এই নতুন সাম ডিৰেক্টৰ যিসকল আহিলে এতিয়া যদি ইফ ইউ সি অল দ্য ফিল্মছ ফ্ৰম 2015 অনৱাৰ্ডছ টিল টুডে গৰুলৈকে মই চাইছোঁ এখনো চিনেমা মই মিছ কৰা নাই ইচ এণ্ড এভৰি ফিল্ম ইজ চ' গুড কিয় বিকজ টুমৰ' তোমাৰ চিনেমাখন যেতিয়া ওলাব পৰিক্ৰমা মুখখন বাদ দিয়ক নো বাট আই এম ভেৰি শ্বৰ তুমি যদি এইটো এটমছফিয়াৰ বিকজ টিল দ্য টাইম আই ডিন কাম ইন চাইড দি ষ্টুডিঅ' ফৰ মি এই ষ্টুডিঅ'খন ৱাজ এ ভেৰি ভেৰি নাইচ প্লেস ফর মি মোর মানে স্টুডিও খনৰ লাইট আপ এন্ড এভরিথিং দেখি মোৰ বিৰাট ৰেষ্টুৰেণ্ট কৰিবলৈ হৈছিলে আই থট আই ইটস এ পাব অর মেবি ইটস সাম সর্ট অফ আ হেৰি মানে ইমান মৰম লগাকে বস্তু কৰিছা দ্য মুড দ্যাট ইউ ক্রিয়েট আমি নিজে কালার কৰিছো সব উঠি উঠি হে বালিছেন ওপৰ ইয়া ফিনিশিং নাই সো হোয়াট এভার ইট ইজ সো নাইস ওপৰ কে কোন দেখতা হে কোন দেখতা হে ইতনাই দিখাएंगे जितना आपको दिखेगा কিন্তু বাইয়ে যিখিনি কথা কৈছিলে মানে এইখিনি মই বহুত লগত পাতিছিলোঁ আগতে কথা মই 2011 মান আহিছিলোঁ ফাৰ্ষ্ট মানে ট্ৰাই কৰিবলৈ কিন্তু আপোনাৰ নিচিনা মানুহ নাপালোঁ কিন্তু সেইটো সময়ত মই অ' ডিয়াৰ মোৰ অৱশ্যে আই হেভ চাম ষ্টৰিজ নাও মই ভাবিছোঁ এক্সপেৰিমেণ্টেলি মানে ইট উইল বি ফিচাৰ ফিল্ম গতিকে কিন্তু মানে আই ৱণ্ট মানে অকণমান বেলেগ ধৰণকে এপ্ৰ'চ কৰা মই ল'ৰা ছোৱালী বিচাৰি আছিলোঁ মানে ইন দ্য টেকনিকেল লাইন দেই ইন দ্য টেকনিকেল লাইন আই এম ছেইং বিকজ বাকীখিনি ক্ৰিয়েটিভ ডিৰেক্টৰ এজন বা এজন ডি অ' পি I want him to experiment. Like the setup you have here, yaar tumi experiment korisa no? You're not putting those amar dangor dangor lights, ekhupaman gari duthai loi goise, eta kitchen department goise, omuk tomuk. No, we will not do it that way because that's the film itself is very bohemian. So he bohemian cinema khonor karone I want people who are with new ideas, you know. Aur hekhon moi likhi pele thoi disu. I will not do it till the time jeta loike moi I don't get the right person to do it because যিখিনি কনভেনশ্যনেলি কৰা মানুহ তেওঁলোকে ক'ব অ' মোক ইমানখিনি লাইট প্ৰয়োজন হ'বই বা অমুক হ'বই তমুক হ'বই শ্বৰ্ট ডিভিজনছখিনি এনেকেই কৰিব মানে ইউ ন' আই ডোণ্ট ৱান্ট কনভেনশ্যনেল ডিৰেক্টৰ অ' আ কনভেনশ্যনেল
you know, person, DOP. I want two very creative guys. Ji hokole mane gute bostu tur heri tu buji pabo. Two you said, no? Ha? You said two. মানে বাত কৰিলে মই আগতে ট্ৰাই কৰিছিলো মানুহৰ আপুনি যিখিনি কথা কৈ আছিলে মাত্ৰ ধুনীয়াকৈ জেগে জেগে পৰি আছে মানে মানে কি আৰু মই আগতে কোঠো আহিছে কিয় এতিয়া বোলে এতিয়া বোলে হি উইল পাঞ্চ ইউ অন ইয়ৰ ফেচ নাও মই ক'বলৈ আগতে ট্ৰাই কৰোঁ মানুহক বুজি নাপায় মই লাহে লাহে বাদ দিব ধৰিলোঁ মানে কাৰণ মানে লাগি থাকিব নোৱাৰে আৰু মই যিহেতু সৰু হয় ঠিক আছে মোক ধৰি লওক তেনেকুৱা একো বেকগ্ৰাউণ্ডো নাই আগৰ যে মই কিবা এটা লৈ আহিছোঁ মানুহক হেৰি কৰিবলৈ মই এইটো কৰিছোঁ মোৰ দেউতাই এইটো কৰিছে তুমি এতিয়া কণ্টেণ্টছবিলাকেই চোৱাচোন মই চিনেমাখনৰ নামটো পাহৰি গ'লোঁ তিনিটা কপ যে ফচি যায় চেণ্ডেন দে ট্ৰেভেল টু ভিলেজ সিহঁতক কেনেকৈ ইটছ এবাউট পলিটিক্স মানে পলিটিকেল চিনেৰিঅ' এটাৰ ভিতৰত তিনিজন কপ মানে সিহঁতে এটা মানে তেওঁলোকৰ দুখ নোহোৱা ইঞ্চিডেণ্ট এটা তেওঁলোক ফচি যায় এণ্ড দেন দে সিহঁতি এপচকন কৰিবলগীয়া হয় তাৰপিছত কেনেকৈ পুলিচ ডিপাৰ্টমেণ্টে তেওঁলোকক বিচাৰে চ' সেই চিনেমাবোৰ কেনেকুৱা এক্সপেৰিমেণ্টেল ইটছ নট দেট তেওঁলোকে বহুত ৰিফ্লেক্টৰ্ছ লাইটছ লৈ যেন ঘূৰি ফুৰিছে উইথ এ হিউজ চামথিং আজিকালি ইমান দৰকাৰ নাই ন হেভ ইউ ৱাচ শ্বেৰনি অফ বিদ্যা বালন ভাবাচোন ইউ ৱাচ ইট মানে বিদ্যা বালনৰ আনকি গ্ৰে হেয়াৰো দুই এডাল যদি ওলাইছে সেইকেইডালো আছে শ্বি ইজ প্লেইং এ ফৰেষ্ট অফিচাৰ ডি এফ অ' কেৰেক্টাৰ প্লে কৰিছে পুৰা সোমাই গৈছে এবছলিউট এণ্ড দেন হোল ছেটআপ ইজ লাইক দেট তাৰমানে এতিয়া আমি কথানদি কৰোঁতে প্ৰথম প্ৰথম আমিও কি হয় এসোপামান ছেটআপ লোৱা কৰা মানুহটো চিনেমাৰ যিটো ছেটআপ আমি দেখোঁ সেইটো ছেটআপ যেতিয়া নাই দেখা মোৰ এখন চিন্তা হৈছে কিন্তু টেনশ্যন হৈছে মোৰ অ' কিবা কৰে অমুক তমুক তাৰপিছত মই আই গেভ মাই চেল্ফ আপ মই ভাবিলোঁ নাই আই শ্বুড বিলিভ মাই ডিৰেক্টৰ আৰু ইমান কনচেপ্ট ক্লিয়াৰ হৈ পেলাই ল'ৰাটো আহিছে যিহেতু গতিকে আই শ্বুড জাষ্ট বিলিভ হিম তাৰপিছত চিনেমাখনৰ ৰিজাল্ট যেতিয়া দেখিলোঁ তাৰমানে পিছত ডি আই কৰিছে নকৰা নহয় কিন্তু ইটছ চেল্ফ দ্য কনচেপ্ট ৱাজ চ' গুড যে হি গট দি দ্য প্ৰেষ্টিজিয়াছ পষ্ট প্ৰডাকশ্যন গ্ৰান্ট বুচানৰ চ' ইট ইজ লাইক দেট চ' মই ভাবোঁ যে নতুন ফিল্ম মেকাৰ্ছসকলে এই পন্থাটো ল'ব লাগে এতিয়া যাতে অঁ লাৰ্জাৰ দেন লাইফ তুমি চিনেমাখন বনাইছা আকৌ মই কৈছোঁ যে কুচ কুচ হোতা হে কাইণ্ড অফ এতিয়া আৰু সেইবোৰ সেই তেনেকুৱা ধৰণৰ গ্লছি ফিল্মৰ দিন নাই এতিয়া ইটছ মোৰ এবাউট শ্লাইচ অফ লাইফ এনি স্মল ইছ্যু এণ্ড সেইটোৰে তুমি ফোকেল পইণ্ট বনাই কেনেকৈ তুমি ডাঙৰ কৰিছা যেনেকৈ এতিয়া পিকু চিনেমাখন মই দেউতাহঁতক কৈছোঁ যে তোমালোকে এখন চাবই লাগিব তেনেকৈ হলত চোৱা নহ'ল আগতে মোৰ দেউতাৰ সেইটো প্ৰব্লেম আছিল হা দেউতাই শুনিলে ইমান লাজ পাব তাৰমানে অফিচত যোৱা মানুহ নহয় ৰাতিপুৱা হি হেজ টু গ' টু দ্য ৱাশ্ৰুম ধুনীয়াকৈ গৈ গলি তাৰপিছত আৰু শ্বাৰ্ট পেণ্ট পিন্ধি ওলায় চ' শ্বুটিঙত কি হয় মোৰ লগততো বেচেৰা যায় যোৱাৰ পাছত মোৰ শ্বুটিঙৰ যদি কল টাইম থাকে ৰাতিপুৱা 7 বজাত 5 বজাতে উঠি ঘুটুম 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 ঘুটুমকৈ ৰুমটোত ঘূৰি ফুৰে মই কওঁ কিয় উঠিলা তুমি ইমান সোনকালে নহয় নহয় মই বাথৰুম চাথৰুম যাব লাগিব নহয় আৰু মানে তাৰপিছত মই দেউতাক দেখুৱাইছোঁ চিনেমাখন দেই মা আৰু দেউতাক কৈছোঁ হেৰি মই পপকৰ্ণ চপকৰ্ণ চব আনি দিম তোমালোকে আজি পিকু চাবা আৰু আমাৰ আমাৰ ভণ্টি এজনী আছে মালতী মই মালতী তো দুডাল ৰছী আনি খালি থবিচোন দুইটাকে বান্ধি থ'ব লাগিব খালি চকীত দেউতাই কি কয় বান্ধি বুলি কিয় চিনেমাখন চাবলৈ আমাৰ দেউতা তেনেকুৱা মানে হি উইল টেক ইট চিৰিয়াছলি কৈছোঁ ন তুমি উঠি যাব নোৱাৰা তাৰমানে যদি উঠি যোৱা ইউ উইল মিছ ইট এভৰি মোমেণ্ট ইজ ইম্পৰ্টেণ্ট ইন দিছ ফিল্ম পিকুখন চাই দি এনজয়ড চ' মাছ মানে ইটছ লাইক দেট only because he has constipation or he has to clear his tummy in the morning he to eta issue cinema khon bhabhasun ke well he you know gotike it is like that mood deutar lokor etu bahut agote mu shooting out gole moi is not important moi heroine cinema khon de but I'm not important no khomit kotha kha ase noy amugot ke raja dagor no yes etu golpo deutar ko khorte hi koisilu de মানে বীরবল আর আকবরের স্টোরি বলে কয় কোনবাই কোনবাই রজা আর হেরি বলে কয় কিন্তু সেই তেনেকৈ মই কৈছোঁ যে আমি সৰু সৰু কিছুমান কথা লৈ লাইফত এনেকুৱা বহুত এইজনে মোৰ বাইদেউক যদি ৱৰ্কআউট শিকাওঁ মানে তাই মই তাইক ক'লোঁ যে এতিয়া ইটছ টাইম নাও যে তুমি ৱৰ্কআউট কৰা আৰু প্লিজ আৰু তাই মোতকৈ 1.5 বছৰমানহে ডাঙৰ তাই মানে ৱৰ্কআউট কৰিলে তাই যদি হাতখন এনেকৈ কাৰোবাৰ লাগি যায় অ' দুখ পালে নেকি মই চ' ৱৰ্কআউট কৰিবা নে তুমি ইয়াত ছ'চিয়েলাইজ কৰিবলৈ আহিছা মাক সুধি এবাৰ আকৌ বেলেঞ্চ হেৰাই মাৰ গাতে খুন্দা খাইছে অ' তোমাৰ গাতেই পৰি গ'লোঁ মই প্লিজ মানে ৱৰ্কআউট কৰা ইমান তুমি আকৌ মোক সুধিব মোক পেটলি বুলি মাতে পেটলি দুখ পালা নেকি ৱৰ্কআউট কৰোঁতে মানে তাই হাতখন মোৰ গাত লাগি গ'ল চ' পেটলি দুখ পালা নেকি মই চব ৱৰ্কআউট কৰিব আহিছে নে এখেত ছ'চিয়েলাইজ কৰিবলৈ আহিছে মোৰ ফ্লৰত চ' এনেকুৱা সৰু সৰু কথাৰ ওপৰত বহুত হ'ব পাৰে তাৰমানে ইটছেল্ফ আমাৰ আমাৰ ঘৰখনেই
মানে ইটস এ হেৰি অফ ষ্টৰিজ আৰু মই বহুত ফ্ৰেণ্ডছ বহুত মানুহ লগ পাইছোঁ যাক মই অবজাৰ্ভ কৰি মানে থৈ দিছোঁ এটা বাস্কেটত ভৰাই হম ইয়ে পোলাও পে বাত কৰিঙ্গে হ্যাঁ পোলাও খাতে হেই বাস্কেট আজি আপোন কই দিউ আজি মানে ডিনে পে ইউ আই জাস্ট ফেক ডিট টুডে এটা কোনো কানু কৰো কানেক্ট হোৱা নাছিল ইমানে কানু কানেকশন বিখাই গৰ গৈ মা এটা উলাই গল যেতিয়া মই কই দিউ তুমি মোৰ মাতটো শুনা পাইছিলা নে ভাল হ্যাঁ আই সচ এ গুড অ্যাক্টর নো আই শুড ডিজার্ভ অ্যান অস্কার বাস্কার আমি বাক আকৌ এদিন মাতিব লাগিব কিন্তু এদিন মাতিব লাগিব আপোনাক মানে বহুত কথা থাকে আপোনাৰ লগত কথা পাতিবলৈ মই বহুত কথা কওঁ মানে আমাৰ এঘণ্টা বহুত কম হয় মানে আপোনাৰ লগত কথা পাতিবৰ কাৰণে আপুনি এতিয়া বহুতে কমেণ্ট কৰিব যে তেওঁ কামৰ বিষয়ে নুসুধিলে কিন্তু সেইটো কিমান ডাঙৰ কথা কামৰ কথা কিয় দিব লাগে সেইটো হয় কিন্তু কিমান ইণ্টাৰভিউ আছে চাগে ন আপোনাৰ কামৰ বিষয়ে জানিবলৈ কাম মানে কি আৰু এতিয়া চিনেমাবিলাক সকলোৱে চাইছিল যাৰ কাৰণে আই এম ষ্টিল চ' গ্ৰেটফুল আমি এতিয়াও জীয়াই আছোঁ আৰু আমাৰ কামবোৰ এতিয়াও চলি আছে আৰু এণ্ড টু বি ভেৰি অনেষ্ট কোনো বয়স প্লিজ মোৰ নুসুধিবা ইটছ অলমষ্ট 30 ইয়াৰ্চ নাও মৃদুল গুপ্তা তেখেতৰ অভিমান চিনেমাখন 1990 আৰু যেতিয়া যতীন দাৰো 25 বছৰ হৈছে চিনেমাত তেতিয়া যতীন দাই কৈছে যে ইফা আমি চেলিব্ৰেট কৰোঁ আহোঁ মই কিয় কৰিম তুমি বুঢ়া তুমি কৰি থাকা আম টু নিউ কামাৰ মাই মই যেতিয়াৰ পৰা চিনেমা বুজি পাইছোঁ তেতিয়াৰ পৰাহে মই চিনেমা কৰিছোঁ বুলি মই ধৰি লৈছোঁ আৰু মোৰ ইনফেক্ট 2012ৰ পৰা মই আৰু মানে বিকজ আই বান্ধোনো কৰিলোঁ বান্ধোন কৰিলোঁ দুৱাৰ কৰিলোঁ ৰাগ কৰিলোঁ কথা নদী একদম বেক টু বেক কৰিছোঁ চ' চিন্স দেন আই চেঞ্জ দ্য লট ইফ আই চেঞ্জ মোৰ আগতেও মই গ্ৰেজুৱেলি চেঞ্জ হৈ আহিছিলোঁ কিন্তু এতিয়া লাইফৰ প্ৰতি পাৰ্চপেক্টিভটোৱে চেঞ্জ হৈ গৈছে চ' চিনেমা কথা পাতিম দিয়া আই ৱান্ট টু ভালকৈ পাতিম আপুনি বেয়াটো লগা নাই ন কথা পাতি খুবেই ভাল লাগিছে খালি মোক শকত বুলি কোৱা কথা এটো মই তেনেকৈ কোৱা নাছিলোঁ এইটো যেতিয়া কেমেৰা অফ হ'ব আমি আৰু এসপ্তাহমান ৰখিব লাগিব কাৰণ ৰৈছোঁ এটা চকু বেয়া হ'ব এটা কলা হ'ব এইটো পাঞ্চ আহিবই মই লাগিলে বিঘ্ন চিনেমা দেখুৱাই দিম এতিয়া এখন চাই লওক একশ্যন চিন কেইটামান যেতিয়া কোনোবাই খুব ভাল কাম কৰে এইটো মোক জানুদাই কৈছিল যে যেতিয়া সকলোৱে কয় সকলো ভাল মানুহে কয় এণ্ড জানুদাই পাৰ্টিকুলাৰলি সেইদিনাখন কৈছে যে ভাল কাম এতিয়া যেতিয়া তুমি কৰা ন তুমি ছ'চাইটিক কণ্ট্ৰিবিউট কৰি আছা তুমি যিকোনো ভাল কাম এনিথিং স্মল তুমি কৰিছা কিন্তু তুমি যেতিয়া বেয়া কাম এটা কৰা মানে আপ টু দ্য মাৰ্ক নকৰা আৰু স্পেচিয়েলি আৰ্টিষ্ট হৈ তেতিয়া তুমি অডিয়েঞ্চৰ লেভেলটো যেতিয়া তুমি এলিভেট কৰা নাই তুমি অডিয়েঞ্চৰ লেভেলটো নমাই দিছা বা তুমি চিনেমাক ৰিগ্ৰেছিভ কৰি দিছা ইনষ্টেড অফ চিনেমাক প্ৰগ্ৰেছিভ কৰাৰ ঠাইত তুমি কিন্তু আৱৰ্জনা দিছা যেনেকৈ পলিউশ্যন প্লাষ্টিকছ এইবিলাক আৱৰ্জনা পৃথিৱীখনৰ কাৰণে ঠিক তেনেকৈ হিউমেন চ'লটোৰ কাৰণে এইবোৰ হ'ল আৱৰ্জনা যদি তুমি বেয়া কাম কৰা চিনেমাৰ থ্ৰুদিয়ে হওক বা নাটকৰ থ্ৰুদিয়ে হওক নহ'লে মানুহ বিজি এনি টাইম হৈ থাকিব পাৰে চিনেমা নাটক কৰি বা যিকোনো প্ৰগ্ৰেম কৰি যিকোনো ইউটিউব চেনেলত আমি কৰি থাকিব পাৰোঁ কিন্তু যেতিয়া তুমি এটা এটা মিডিয়াম লৈ তুমি এটা ভাল কাম কৰি আছা তেতিয়া কিন্তু তুমি পৃথিৱীখনক তুমি এটা পজিটিভ কণ্ট্ৰিবিউশ্যন দি আছা এণ্ড ইউ আৰ গিভিং চাম ছেটিছফেকশ্যন টু দ্য চ'ল আজি যেতিয়া মই দীপেন বৰুৱা তেখেতৰ শুনিছোঁ ওৱান্স আপন এ টাইম
মানে মোৰ মাহঁত পগলা আছিল, মোৰ মাহীহঁত পগলা আছিল তেখেতক লৈ। মাহঁতে কয় যে আমি মানে তেখেতক দেখাটোৱে ইটছেল্ফ মানে আমি কিবা হৈ যাওঁ, কিন্তু সেই মানুহজনে আজি যেতিয়া তোমালোকৰ লগত ইমান সেই ইমান মহান শিল্পী আৰু তোমালোকৰ লগত একদম ফ্ৰম ক্ৰিকেট টু এভৰিথিং কথা পাতিছে, ইমান মৰম লাগিছে। চ' আই ৰিয়েলি ৱান্ট বোথ অফ ইউ টু কেৰি অন দিছ দ্য এণ্টায়াৰ টীম। গড ব্লেছ ইউ আৰু ঈশ্বৰে সদায় ভালে ৰাখক, আৰু এই যিটো ধুনীয়া এটমছফিয়াৰ, সেই এটমছফিয়াৰটো সদায় এনেকুৱা হৈ থাকক, দেট স্পিৰিট, দেট পজিটিভিটি, আৰু ব্ৰিং আ স্মাইল। মই যথেষ্ট হাঁহিলোঁ, সঁচাকৈ ভাল কাম কৰিছে লাগিছে এতিয়া। ইউ পিপল ৰিয়েলি আৰ ডুইং গুড ৱৰ্ক এণ্ড গড ব্লেছ ইউ। আৰু বাহিৰত থকা এল্ট'খন যিখন স্কৰ্পিঅ' হৈ গ'ল, ট্ৰাক হোৱা, ট্ৰেইন হোৱাৰ পিছত তোমালোক গুচি যাব পাৰিবা লাইন। থেংক ইউ ছ' মাছ। এভৰি সিউৰি ইজ আমাৰ কাৰ্ডৰ টাইম মানে বেটাৰী ডেট কাৰ্ড খতম হ'ব লৈছে নেকি কাৰ্ড? অ'কে, ৱেল লেটছ অল ফ্ৰম টুডে'জ এপিছ'ড। আশা কৰিম আপোনালোকে ভাল পালে। প্লিজ হে কোনোবা বেল বাজিছে আমি চাব গ'লেও কোন আহিলে শ্বুটৰ মাজত। Well, that's all. Thank you so much. And God see you again. We'll see you again. That's all. Thank you. Take care. Stay healthy. Woo!